তো নমস্কাৰ আমি আজি কালিকে পৰীক্ষা আছে গতিকে আজি এটা ৰিভিজন চিৰিজ কৰিছোঁ ৰিভিজন এটা ভিডিঅ' লৈ আহিছোঁ য'ত আপোনালোকে ইংলিছৰ যিখিনি আজিলৈকে কুৱেশ্যন আহিছে গোটেইখিনি আপোনালোকে ৰিভিজন কৰিব পাৰিব গতিকে আৰম্ভ কৰোঁ পেপাৰখন দেখিছে আপোনালোকক ক'ত আহিছিলে এখন আহিছে কম্পিউটাৰ এছিষ্টেণ্ট পৰীক্ষাত ইটাৰনগৰ ঠিক আছে এইটো গুৱাহাটী হাইকোৰ্টৰ আণ্ডাৰৰ পৰীক্ষা হয় তো এইকেইটা আমি চাই লওঁ প্ৰথমতে কৈছে যে choose the word with best expresses meaning of a given word meaning to corpulent meaning কি হৈছে corpulentor meaning to হৈছে overweight হা overweight মানে কি obesity তাৰপিছত হৈছে এণ্টনিম বাচিব কৈছে মিলানকলি মানে হৈছে দুখ তাৰপিছত তাৰ উল্টাটো হ'ব কি হেপী তাৰপিছত ফেকলেছ মানে যোনটো ইউজলেছ বস্তু এটা ঠিক আছে কেয়াৰলেছ বস্তু এটা আৰু তাৰ উল্টাটো কি হ'ব কেয়াৰফুল হ'ব তাৰপিছত এনিগমা মানে হৈছে মিষ্টেৰী কিবা এটা বস্তু মিষ্টেৰী বস্তু ঠিক আছে মাইষ্টেৰী এইটো মিনিংটো ইয়াৰ উল্টা যদি মিনিং হয় তেতিয়াহ'লে কি হ'ব এইটো হ'ব আণ্ডাৰষ্টুড বুজি পোৱা মিষ্টেৰী মানে যোনটো বুজি নোপোৱা বস্তু এটা লুকাই থাকে যে সত্যতা তো হৈছে গিভ দ্য চিননিম অফ দ্য ফলোইং ৱৰ্ডছ তলৰ ৱৰ্ডছকেইটা চিননিম বাচিব কৈছে তো এবষ্ট্ৰুজ মানে কি এবষ্ট্ৰুজ মানে কি ইয়াৰ মিনিংটো হৈছে ডিফিকাল্ট টু আণ্ডাৰষ্টেণ্ড তাৰ উল্টাটো কি হ'ব তাৰ উল্টাটো হ'ব ডিফিকাল্ট টু আণ্ডাৰষ্টেণ্ড তাৰমানে হৈছে কি তাৰমানে হৈছে কনচিল্ড ঠিক আছে ইট ইজ ভেৰি ডিফিকাল্ট টু আণ্ডাৰষ্টেণ্ড তাৰপিছত সাকচিংক্ট মানে হৈছে এক্সপ্ৰেছড ব্ৰিফলি অৰ ক্লিয়াৰলি তাৰমানে কি হ'ব এক্সপ্ৰেছ ব্ৰিফলি মানে হ'ব কি কনচাইজ তাৰপিছত এক্ৰিমনিয়াছ মানে হৈছে এটা হাৰ্চ যোনটো টানকৈ কিছুমান কথা কোৱা হয়তো সেইটোক বিটাৰ হাৰ্চ টোন ঠিক আছে এইটোত তাৰমানে কি হ'ব বিটাৰ তাৰপিছত হ'ব চুজ দ্য কাৰেক্ট ৱৰ্ড টু কমপ্লিট দ্য চেণ্টেন্স তলত থকা চেণ্টেন্সটো মিলাবলৈ কাৰেক্ট ৱৰ্ডটো বাচিব দিছে চিলড্ৰেন লাইক টু ৱাচ চায়েন্স কি হ'ব এইটো ফিকশ্যন মুভিজ হ'ব FICTION চায়েন্স ফিকশ্যন মুভিজ তাৰমানে চায়েন্স ইমাজিনেশ্যন মুভিজ তাৰপিছত হৈ গ'ল আনউইলিং টু এডমিট ডেট দে হেড বিন ইন ইৰ'ৰ দ্য ৰিচাৰ্চাৰ্ছ ট্ৰাইড টু এডভাৰ্চিটি ৰিচাৰ্চাৰ্ছ ট্ৰাইড টু কি হ'ব বাটৰেছ their case with more data obtain the dubious source তো বাটৰেছ মানে কি টু ছাপৰ্ট টু ষ্ট্ৰেংথেন দ্য আৰ্গুমেণ্ট এটা আৰ্গুমেণ্ট আৰু ষ্ট্ৰেং কৰাটোক বাটৰেছ বুলি কোৱা হয় দ্য মেনি পিপল এট দ্য টাইম বিলিভ ডেট স্পাইচেছ হেল্প প্ৰিজাৰ্ভ ফুড however all found that many marketed spices were dash bacteria moles and yeast তো এইটো কি হ'ব এইটো হ'ব টিমিং উইথ ঠিক আছে টিমিং উইথ মানে ফুল অফ তাৰমানে কি এইটো মিনিংটো হৈ গৈছে ফুল অফ মানে একদম পূৰা বেক্টেৰিয়া ফুল হৈ থাকে স্পাইচেছত তাৰপিছত হৈছে ফাইণ্ড দ্য কাৰেক্ট স্পেল ৱৰ্ড তো ইয়াত বাচিব গৈছে এইটো হৈছে এডাল্টাৰেট ADULTERAT এডাল্টাৰেট ঠিক আছে তো এইটো যদি আমি চাব যাওঁ তেতিয়াহ'লে ইয়াৰ কাৰেক্ট স্পেলিংটো হ'ব অপশ্যন ডিটোৱে হ'ব ডিটো এডাল্টি এ আছে এইটো অপশ্যন চিটো হ'ব ফাইণ্ড দ্য কাৰেক্টলি স্পেল ৱৰ্ড আকৌ এডভাৰ্চিটি ADVERSITY এডভাৰ্চিটি তাৰ মিনিংটো হৈছে ডিফিকাল্টিজ ঠিক আছে ডিফিকাল্টিজ অৰ মিছফৰ্চুন
তাৰপিছত এতিয়া হৈছে 13 আৰু 14 find out the appropriate sequence of the segment given below. The appropriate segmentটো বাছি উলিয়াব কৈছে তলত থকা when he হা তো মানে কি এইটো এৰেঞ্জ কৰিব কৈছে ৱৰ্ডছ কেইটা চেণ্টেন্সেছ কেইটা তো এইটো জানিবই এইকেইটা আপুনি পাৰিবই ঠিক আছে ফিৰ ভি কৈ দিছোঁ ছিকুৱেঞ্চটো এইটো হ'ব প্ৰথমতে হ'ব হি ৱাজ নাৰ্ভাছ এক নম্বৰ হি ৱাজ নাৰ্ভাছ এইটোতো অপশ্যন ডাইৰেক্ট ওলাই গ'ল ডিটো হি ৱাজ নাৰ্ভাছ and heard the hue and cry at midnight. The appropriate sequence, he was nervous and heard the hue and cry at midnight. When he was, wait, ৰ'বা এটা হ'ব he was nervous and did not know. এটা পাছত আহিব P ঠিক আছে he was nervous এইটো আহিব Q প্ৰথমতে তাৰপাছত and did not know তাৰপাছত আহিলে P তাৰপাছত হ'ব what to do তাৰপাছত আহিব R তাৰপাছত হ'ব when he heard the hue and cry at midnight এইটো হ'ব S ঠিক আছে এইটো কিবা এটা মানে কুৱেশ্যনটো লিখোঁতে কিবা এটা ভুল হ'ল হয় খেলি মেলি হ'ল তো সেইটোৱে হ'ব তাৰপিছত হৈ গ'ল I read an advertisement said that কি হ'ব এইটো হ'ব fully এক নম্বৰ fully furnished rooms are available for gentlemen of taste poach air conditioned ঠিক আছে তো এইটো হৈ যাব লাষ্টত এছ কিউ আৰ পি এছ ক'লৈ গ'ল কিউ আৰ পি এছ এইটো নাই অপশ্যন এই অপশ্যনকেইটা দিওঁতে কিবা এটা খেলি মেলি হ'ল ঠিক আছে তো বাকীকেইটা চাই লওঁ 15 আৰু 16 ফিল ইন দ্য ব্লেংকছ দিছে দ্য আৱাৰ ছাৰ টিচাৰ্ছ মেথমেটিক্স এইটো কি হ'ব এইটো হ'ব বিচাইডছ BISIDES বিচাইডছ ইংলিছ মানে ইংলিছৰ বাহিৰেও কি পঢ়ায় মেথমেটিক্স পঢ়ায় প্লিজ ষ্টপ মেকিং চ' মেনি মিষ্টেক্স এইটো মেকিং হ'ব MAKING প্লিজ ষ্টপ মেকিং চ' মেনি মিষ্টেক্স তাৰপিছত হৈ গ'ল 17-18 ফাইণ্ড আউট দ্য চিননিম বাচিব কৈছে চিননিমাছ টু আণ্ডাৰলাইন ৱৰ্ড দ্য চেণ্টেন্স find the word which is synonymous to underline word in the sentence তো ইয়াত underline words কিছুমান আছে ঠিক আছে যেনেকৈ underline words আছিলে এইটো phenomenal মানে কি phenomenal মানে হৈছে prodigious ঠিক আছে এইটো phenomenal মিনিংটো তাৰপিছত ইয়াত আছিলে কোনটো ৱৰ্ড equate আনচাৰটো একুইট ইয়াৰ ৱৰ্ডটো আছিলে কোনটো এক্সনাৰেট মানে হৈছে একুইট তাৰপিছত হৈছে চুজ দ্য অল্টাৰনেটিভ হুইচ বেষ্ট এক্সপ্ৰেছেছ দ্য মিনিং অফ দ্য ইডিয়মছ এণ্ড ফ্ৰেজেছ বেষ্ট মিনিং টু ক্ৰাই উল্ফ মানে কি টু ক্ৰাই উল্ফ মানে হৈছে টু গিভ ফলছ এলাৰ্ম টু ক্ৰাই উল্ফ তাৰপিছত হৈছে টু পিক হলছ মানে হৈছে কিবা এটা বস্তু একদম ৰগৰাই দিয়া ঠিক আছে তো পিক হলছ মানে হৈছে টু ক্ৰিটিচাইজ সামওয়ান তাৰপিছত এইটো আমি আহিম এতিয়া কি চাম চিষ্টেম এছিষ্টেণ্ট 233
ইয়াত আহিলে choose the word which expresses nearly the same meaning. এইটো same meaning আকৌ সুধিছে হা, same meaning. তো এই হ'ল apportion. Apportion মানে হৈছে to divide or allocate shares. তো হৈ যাব কি give share. তাৰপিছত হৈ গ'ল imminent. Imminent মানে হৈছে about to happen soon. জলদি বহুত জলদি হ'ব মানে কিবা এটা বস্তু. তো to happen soon imminent মানে. তো chill মানে হৈছে কি? তো chill মানে হৈছে to make very cold. chill কৈ যে ঠাণ্ডা হ. Polemics হৈছে strong arguments. Polemics মানে. তাৰপিছত bogged down মানে হৈছে prevent from progress. Bogged down মানে কি? Prevent from progress. Progressটো ৰখাই দিয়া মানে bogged down. তাৰপিছত এতিয়া আমি চাওঁ যে word opposite meaning, ঠিক আছে? মানে কি এণ্টনিম? Lopsidedness মানে কি? Lopsidedness মানে হৈ গৈছে তাৰ উল্টাটো হ'ব equilibrium. Lopsidedness মানে হৈছে unevenness, ঠিক আছে? সমান নহয় মানে বস্তুটো. তাৰপিছত invoke meaning হৈছে কাবাক মাতা, call upon. তাৰপিছত তাৰ উল্টাটো কি হ'ব? তাৰ উল্টাটো হ'ব repeal হ'ব. তাৰপিছত felicific meaning হৈছে causing happiness, কিবা এটা হেপিনেছৰ কাৰণ এটা হোৱা. তাৰ উল্টাটো কি হ'ব? তাৰ উল্টাটো হ'ব miserable. তাৰপিছত হ'ব scurrilous meaning হৈছে ইনচাল্ট কৰা কাবাক, ইনচাল্টিং. তাৰ উল্টাটো কি হ'ব? তাৰ উল্টাটো হ'ব praiseworthy হ'ব. তাৰপিছত হ'ব ৰিচেণ্টমেণ্টৰ মিনিংটো হৈছে কি? বিটাৰনেছ, ঠিক আছে? তাৰ উল্টাটো হ'ব হেপিনেছ. ৰিচেণ্টমেণ্ট মানে হৈছে আনহেপিনেছ, তাৰ উল্টাটো হেপিনেছ. তাৰপিছত হৈ গৈছে fill in the blanks with the suitable words from the given options. তলত থকা অপশ্যন কেইটাৰ পৰা বাচিব দিছে. এইটো হ'ব কি? few হ'ব অপশ্যন এ. few that does not sound astonishing. এইটো মানে যেতিয়া এটা ছাৰপ্ৰাইজ হয় তেতিয়া ফিউ বুলি কয়, ফিউ. কমপ্লিট দ্য চিমাইল এজ দাম এজ কি? এজ দাম এজ হ'ব এইটো ষ্টেচু, ঠিক আছে? এজ দাম এজ এ ষ্টেচু বুলি কয়. তাৰপিছত মেনি এ লিটল মেক্স মিৰেকল. তাৰপিছত হ'ব এ বেড আইৰন স্মিথ quarrels with his tools. তাৰপিছত হৈ গ'ল what cannot be corrected must be endured. তাৰপিছত হৈ গ'ল মানে কি? এইটো মিনিংটো হৈছে যোনটো আমি what cannot be corrected we should be accept that. যোনটো আমি ঠিক কৰিব নোৱাৰোঁ, যোনটো কেতিয়াও ঠিক নহয়, সেইটো মানে মানি ল'ব লাগে আৰু লাগি থাকি লাভ নাই, তো সেইটো কথা. তাৰপিছত হৈছে how do you describe a thick solid piece cut of loaf? এইটোক হ'ব চাংক বুলি ক'ব, ঠিক আছে?
তাৰপিছত কমপ্লিট দ্য চিমাইল, এইটো একেই আকৌ। এজ গ্ৰেভ এজ এ কি, এজ গ্ৰেভ এজ এ জাজ, ঠিক আছে, এজ গ্ৰেভ এজ এ জাজ, অপশ্যন ডি। তাৰপিছত হৈ গ'ল কমপ্লিট দ্য চিমাইল, এজ মেৰি এজ এ কি হ'ব, ক্ৰিকেট। কি হয় নাজানো আৰু এজ মেৰি এজ এ ক্ৰিকেট মানে। তাৰপিছত হৈ গ'ল কমপ্লিট দ্য চিমাইল আকৌ, এজ হেভি এজ এ কি, এজ হেভি এজ এ হ'ব আলমিৰা। তাৰপিছত হৈ গ'ল হোৱাট ইজ দ্য এণ্টনিম অফ দ্য চুপাৰচিলিয়াছ মিনিংটো, তাৰ মিনিংটো হৈছে এৰগেণ্ট। তাৰপিছত গতিকে তাৰ উল্টাটো কি হ'ব, তাৰ উল্টাটো হ'ব হাম্বল। এতিয়া আমি চাম এইটো এণ্টনিমখিনি, ঠিক আছে। মানে মেক্সিমাম আমি এণ্টনিমখিনিয়ে কৰোঁ, আমি প্ৰিপ'জিশ্যনখিনি পাৰি এণ্টনিম, চিননিম, তাৰপিছত ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন আৰু ইডিয়ম এণ্ড ফ্ৰেজেছ, ঠিক আছে। তাৰপিছত এইটো আহিলে এণ্টনিম এতিয়া কৰিম, ঠিক আছে। এণ্টনিম হৈছে উইকড মানে কি, উইকটোৰ অপজিটটো হ'ব ভাৰ্চিউৱাছ। তাৰপিছত হ'ব ৰিজেক্টৰ উল্টাটো কি হ'ব, একচেপ্ট, অপশ্যন ডি। তাৰপিছত হ'ব প্ৰমোটৰ উল্টাটো হ'ব ডিমোট। তাৰপিছত ডিপজিটৰ উল্টাটো হ'ব কি, উইড্ৰ। তাৰপিছত হোপৰ উল্টাটো হ'ব ডেছপেয়াৰ। তাৰপিছত এতিয়া ফিল ইন দ্য ব্লেংকছ অন এপ্ৰপ্ৰিয়েট অপশ্যন। Music was great solace to meet when I was in depression. Solace meaning হৈছে কমফৰ্ট, ঠিক আছে। solace মানে হৈছে কমফৰ্ট। তাৰপিছত I am very blew out at you, ঠিক আছে, অপশ্যন বি। তাৰপিছত she is always কি, coming late to the class। তাৰপিছত হ'ব always read by your work when you have finished। তাৰপিছত I won't go to the market if it rains, ঠিক আছে, যদি বৰষুণ দি থাকে মই নাযাওঁ। তাৰপিছত এতিয়া হৈ গ'ল 16 পৰা 20লৈকে কি দিছে এইখিনি, এইখিনি আহি গ'ল ওৱান ছাবষ্টিটিউশ্যন। তাৰপৰা মিনিংটো ৱৰ্ডটো দিছে, সেইটো কি হয় বুজাইছে, ঠিক আছে, মিনিংটো বুজাইছে আৰু কাৰেক্ট মিনিং। এপিগ্ৰাফি মানে কি,
এপিগ্ৰাফি মানে হৈছে ষ্টাডি অফ ইনস্ক্ৰিপশ্যন, সেইটোক কি বুলি কয়? এপিগ্ৰাফি বুলি কয়। স্পিল দ্য বিনছ, স্পিল দ্য বিনছ মানে কি? স্পিল দ্য বিনছ মানে হৈছে ডাইভালজ চিক্ৰেট, ঠিক আছে। ডাৰ্ক হৰ্চ, ডাৰ্ক হৰ্চ মানে কি? ডাৰ্ক হৰ্চ মানে হৈছে এক্সট্ৰিমলি কেপেবল পাৰ্চন। ডাৰ্ক হৰ্চ তাগৰা থাকে নাই, যোনটো ওপৰত পৰা ডাৰ্ক হৰ্চটো সদায় মানে জিকিবই মানে ৰেচত, ঠিক আছে, ৱাৰত বহুত কাম আহে মানে ডাৰ্ক হৰ্চত, তেনেকুৱা ধৰণৰ এটা এক্সট্ৰিমলি কেপেবল পাৰ্চন ডাৰ্ক হৰ্চ মানে। তাৰপিছত আছে স্কিজ'ফ্ৰেনিয়া, স্কিজ'ফ্ৰেনিয়া ইজ এ টাইপ অফ মেণ্টেল ইলনেছ, ঠিক আছে। তাৰপিছত পেট্ৰিয়াৰ্ক, পেট্ৰিয়াৰ্ক মানে হৈছে কি? পেটাৰ্নেল, য'ত মানে হেড অফ দ্য ফেমিলি অৰ ট্ৰাইব ইজ মেল, এটা পেট্ৰিয়াৰ্ক বুলি কয়। এতিয়া কাৰেক্টলি স্পেল্ড ৱৰ্ড বাচিব কৈছে। তো এইটো কাৰেক্টলি স্পেল্ড ৱৰ্ডটো হৈছে কি? ছাবচিকুৱেণ্ট, SUBSEQUENT। ইয়াৰ মিনিংটো যদি আমি চাওঁ, ইয়াৰ মিনিংটো হৈছে কি? ফল'য়িং ইন টাইম, ঠিক আছে। ছাবচিকুৱেণ্ট টাইম, এমাউণ্ট অফ টাইম বুলি কয় যে, তো সেইটোৱে। তো এইটো কনকুৱেষ্ট, CONQUEST, কনকুৱেষ্ট অপশ্যন এইটো কাৰেক্ট হৈ যাব। কনকুৱেষ্ট মানে হৈছে একুৱেৰ কৰা, কনকুৱেৰ কৰা কিবা এটা বস্তু। তাৰপিছত আছিলে চ'ভেল, ঠিক আছে, SHOVEL, চ'ভেল। চ'ভেল মানে হৈছে মানে এটা টুল হয়, যোনটোৱে মানে কি হয়, খান্দিবলৈ মানে ব্যৱহাৰ কৰা এটা বস্তু, টুল, চ'ভেল। তাৰপিছত হৈ গৈছে এইটো কি? ছাবষ্ট্ৰেটাম, ছাবষ্ট্ৰেটাম মানে কি? ছাবষ্ট্ৰেটাম মানে হৈছে ফাউণ্ডেশ্যন কিবা এটা, একদম মানে তলৰ লেয়াৰটো মানে, ঠিক আছে, বেছ লেয়াৰটো, ফাউণ্ডেশ্যন, কি বুলি কোৱা হয়? ছাবষ্ট্ৰেটাম। তাৰপিছত ইমেমৰিয়েল, ইমেমৰিয়েল স্পেলিং EMMEMORIAL, ইমেমৰিয়েল। তাৰমানে অপশ্যন চিটো কাৰেক্ট হৈ যাব, ইমেমৰিয়েল। তাৰপিছত ভগলি, ঠিক আছে, এইটো হ'ব VAGUELY। তাৰপিছত হৈছে কি? ফেনেটিকেল, FANATICAL, ফেনেটিকেল। ফেনেটিকেল মানে হৈছে কি? বহুত অবজেছ মানে। OBSESSED, অবজেছড, বহুত অবজেছিভ। তাৰপিছত এইটো এটা ডেঞ্জাৰ ৱৰ্ড আহি গ'ল, এইটো হ'ব ৰেছ জুডিক, RESJUDICATA, ৰেছ জুডিকাটা, তাৰমানে লিগেল টাৰ্ম ফৰ মেটাৰ অলৰেডি জাজড, ঠিক আছে, যোনটো অলৰেডি মানে জাজমেণ্ট হৈ গ'ল, লিগেল টাৰ্মত ইউজ কৰা হয়, ৰেছ জুডিকাটা, জুৰি থকা। তাৰপিছত হৈ গ'ল ফ্ৰিকুৱেণ্টলি, FREQUENTLY, ফ্ৰিকুৱেণ্টলি। তাৰপিছত হৈছে আৰ্টিষ্টিকেলি, ARTISTICALLY, আৰ্টিষ্টিকেলি। তাৰপিছত হৈ গৈছে fill in the blanks, fill in the blanks with the correct past tense or past participle. তো এইটো the story is tediously কি হ'ব? spun out, ঠিক আছে,
SPUN spun out অপশ্যন বি তাৰপিছত হ'ব he has said the last word on the matter he has said the last word on the matter তাৰপিছত suddenly the wind কি হ'ব arose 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 অপশ্যন এ তাৰপিছত during the night the river had কি হ'ব overflowed অপশ্যন চি overflowed it banks তাৰপিছত হ'ব his folly hmm? his folly cost him years of poverty তাৰপিছত হৈ গ'ল who এইটো কি হ'ব drew DREW হ'ব who drew the first prize তাৰপিছত he হ'ব এইটো died ঠিক আছে DIED he died at a rip of old age তাৰপিছত হ'ব I saw her singing at her work I saw her singing at her work তাৰপিছত he has fallen asleep অপশ্যন চি তাৰপিছত ক'ব Chris forgiven নহয় forgave হ'ব Chris forgave his crucifiers এতিয়া আহি গ'ল one word substitution এইটোৱে মেইনটো আৰু ঠিক আছে style in which writer makes display of his knowledge এইটো হ'ব pedantic তাৰপিছত list of business or subjects to be considered in a meeting তো এইটো কি হ'ব এইটো হ'ব agenda তাৰপিছত হৈ গ'ল a person pretending to be somebody he is not এইটো হ'ব কি imposter তাৰপিছত one who is not pleased by anything easily এইটো হ'ব কি fastidious তাৰপিছত হৈ গ'ল choose the appropriate antonym এতিয়া appropriate antonymটো বাছিব দিছে তো আমি যদি appropriate antonymটো বাছো ইয়াৰ পৰা অলৱেজৰ উল্টাটো কি হ'ব periodically হ'ব নহয় নেভাৰ হ'ব ঠিক আছে অলৱেজ মানে সদায় নেভাৰ মানে কেতিয়াও নহয় ব্ৰাইট উল্টাটো কি হ'ব ডাল তাৰপিছত ইনৰমাছ মিনিংটো কি ইনৰমাছৰ মিনিংটো হৈছে ইনৰমাছ কি লাগেতো এণ্টনিম না ইনৰমাছৰ মানে হৈছে ডাঙৰ আৰু তাৰ উল্টাটো হ'ব কি টাইনি তাৰপিছত হৈছে ইভেচিভ মানে এভইডিং দ্য ট্ৰুথ ঠিক আছে আৰু তাৰ উল্টাটো হ'ব কি অনেষ্ট তাৰপিছত ভেনিটি উল্টাটো হ'ব কি হিউমিলিটি এইখিনি হৈ গ'ল এতিয়া আৰু কিমান বাকী আছে এইখিনি 2042 আৰু 11খন পেপাৰ বেছি নাই হৈ যাব আধা ঘণ্টাত কমপ্লিট choose the correct meaning of the following phrases or idioms তলত থকা idioms কেইটা correct হেৰিটো বাচিব গৈছে ঠিক আছে phrases call a spade a spade মানে কি speak frankly and directly তাৰপিছতে হৈছে
টু গেট ৰিড অফ, টু গেট ৰিড অফ মানে কি? টু গেট ৰিড অফ মানে ডিছপ'জ অফ, ঠিক আছে। তাৰপিছত টু ন' এভেল, ন' এভেল মানে কি? উইদাউট এনি ৰিজাল্ট। তাৰপিছত হৈছে কেট এণ্ড ডগছ লাইফ, কেট এণ্ড ডগ লাইফ মানে কি? লাইফ অফ ফুল কৰেলছ, ঠিক আছে, সদায় কাজিয়া। প্ৰজ এণ্ড কনছ মানে হৈছে ফাইভ। তো প্ৰজ এণ্ড কনছটো ভেৰিয়াছ এক্সপেক্ট অফ মেটাৰ ইন ডিটেইল, ঠিক আছে। আচলতে ইয়াৰ মিনিংটো বেলেগ এটা আছিলে, ইয়াত এইটোৱে মিলিব আৰু। তাৰপিছত এট আৰ্মছ লেংথ, এট আৰ্ম লেংথ মানে কি? এইটো মানে হৈছে টু কিপ এ ডিষ্টেঞ্চ। তাৰপিছত দ্য গিফ্ট অফ দ্য গেব, দ্য গিফ্ট অফ দ্য গেব মানে হৈছে দ্য টেলেণ্ট ফৰ স্পীকিং, হয় নাই? টেলেণ্ট ফৰ স্পীকিং, দ্য গিফ্ট অফ গেব মানে হৈছে টেলেণ্ট ফৰ স্পীকিং, একদম কথা কোৱা যোৱাৰ টেলেণ্ট আছে মানে। দ্য গিফ্ট অফ দ্য গেব। তাৰপিছত হৈ গ'ল এ মেন অফ ষ্ট্ৰ', এ মেন অফ ষ্ট্ৰ' মানে হৈছে কি? এ মেন অফ ন' ছাবষ্টেঞ্চ, ঠিক আছে। তাৰপিছত হৈছে বি ইন এ টাইট কৰ্নাৰ, বি ইন এ টাইট কৰ্নাৰ, ইয়াৰ মিনিংটো হৈছে ইন এ ভেৰি ডিফিকাল্ট চিটুৱেশ্যন। তাৰপিছত ডাই ইন হাৰ্নেছ, ডাই ইন হাৰ্নেছ, তাৰ মিনিংটো হৈছে কি? ডাই ইন ছাৰ্ভিচ। তাৰপিছত টু অল নেমছ, টু অল নেমছ মানে হৈছে টু এবিউজ। তাৰপিছত হৈ গৈছে ষ্ট্ৰিক্ট ৰুলছ, ষ্ট্ৰিক্ট ৰুলছ মানে হাৰ্ড এণ্ড ফাষ্ট ৰুলছ মানে হৈছে ষ্ট্ৰিক্ট ৰুলছ। তাৰপিছত এট 6 and 7 মানে হৈছে কাউটিক। তাৰমানে কি 6 and 7 মানে কনফিউজ, ঠিক আছে। টেক ওৱান টু ৰিচ টাস্ক, টেক ওৱান টু টাস্ক, টেক ওৱান টু টাস্ক, তাৰ মিনিংটো হৈছে মানে কি? ৰিবিউক, মানে কি? ক্ৰিটিচাইজ চামৱান, ঠিক আছে। টেক ওৱান টু টাস্ক মানে হৈছে ক্ৰিটিচাইজ চামৱান। ইয়াত হৈছে ছিংগল ৱৰ্ডছ অফ দ্য ফলোৱিং, তো ইয়াত কি ৱৰ্ড অফ ছাবষ্টিটিউশ্যন। হি ইজ ভেৰি ইজি, হি ইজ ইজি টু এপ্ৰ'চ, হা, এইটো এক্সেচিবল হ'ব। এণ্ডিং অফ আৰ্থ, তো এইটো কি হ'ব? এণ্ডিং ইন আৰ্থ, এইটো হ'ব ফেটেল, ফেটেল ডেথ। তাৰপিছত হ'ব আনএক্সপেক্টেড গুড ফৰ্চুন, উইনফল, এইটো দুটা হ'ব, উইনফলো হ'ব, গুড চেণ্ট হ'ব, বথ অফ দ্য এব হ'ব, ঠিক আছে। আনএক্সপেক্টেড গুড ফৰ্চুন মানে গুড চেণ্ট বুলি কয়, উইনফল বুলি কয়। তাৰপিছত হ'ব চায়েন্স অফ প্লেন্স, এইটো হ'ব বুটেনি। তাৰপিছত কেপেবল অফ ডাবল ইণ্টাৰপ্ৰিটেশ্যন, এইটো হ'ব এম্বিগিউৱাছ। ইকুইভকেল বুলি কয় এইটোক, ঠিক আছে, এইটো গতিকে বথ হ'ব। তাৰপিছত লেণ্ড অফ গ্ৰ'য়িং নাথিং, লেণ্ড অফ গ্ৰ'য়িং নাথিং মানে কি? বেৰেন, য'ত মানে ইনফাৰ্টাইল, মানে মেডিচিন টু আনডু দ্য এফেক্ট অফ এ পয়জন, সেইটো ক'ব এণ্টিডট, অপশ্যন বি। তাৰপিছত এ চিটিজেন অফ দ্য ৱৰ্ল্ড, এটা চিটিজেন অফ দ্য ৱৰ্ল্ড, তাক বুলি কি হ'ব? এ পলিটান, ঠিক আছে। হু ডিনাইড এক্সিষ্টেঞ্চ অফ গড, সি হ'ব এথিষ্ট। তাৰপিছত হ'ব ওৱান হু কেনট ৰিড এণ্ড ৰাইট, সেইটো হ'ব ইলিটাৰেট। এ ছিংগল ৰেমেডি ফৰ অল ডিচিজেছ, সেইটো হ'ব পেনাচিয়া। তাৰপিছত ইনকেপেবল অফ বিং চিজড, এইটো হ'ব কি হ'ব? এইটো হ'ব ইমপ্ৰেগনেবল। তাৰপিছত হুৱেৰ মানি ইজ কইনড, মানি য'ত কইন কৰে তাক ক'ব মিণ্ট, য'ত পইচা বনায়,
হেভিং এন এভিল ৰেপুটেশ্যন, এইটো কি হ'ব? এইটোতো নটৰিয়াছ ডেভিল, নটৰিয়াছ হ'ব এইটো। হেভিং এ বেড ৰেপুটেশ্যন মানে। তাৰপিছত মেক গ্ৰেট, মেক গ্ৰেট মানে কি? মেক গ্ৰেট এইটো হ'ব মেগনিফাই, মেক গ্ৰেট তাৰমানে আছে মেক লাৰ্জাৰ, ডাঙৰ যোনটো বনাই দিব পাৰে, মেগনিফাইং গ্লাছ বুলি কয় যে। প্লেচ এট দ্য বিগিনিং, প্লেচড এট দ্য বিগিনিং সেইটো হ'ব ইনিচিয়েল, ইনিচিয়েল ষ্টাৰ্টিঙত মানে। চুজ দ্য কাৰেক্ট আনচাৰ, এপ্ৰপ্ৰিয়েট প্ৰিপেৰেশ্যন অফ একিউজৰ মাজত একিউজৰ প্ৰিপেৰেশ্যন কি? একিউজ হ'বলৈ সদায় অফ হয়, ঠিক আছে, অফ, একিউজড অফ। তাৰপিছত এপ্ৰপ্ৰিয়েট প্ৰিপেৰেশ্যন এফটেনো ফ্ৰম, ঠিক আছে, এফষ্টেইন ফ্ৰম। তাৰপিছত হৈ গ'ল এপ্ৰপ্ৰিয়েট ৱৰ্ডছ অফ কমিট টু, ঠিক আছে, কমিট টু। তাৰপিছত দেবাৰ কি হ'ব? দেবাৰ হ'ব ফ্ৰম অপশ্যন চি। তাৰপিছত এপ্ৰপ্ৰিয়েট ৱৰ্ড অফ এনকিউম্বাৰ হ'লে উইথ হ'ব। মিনিং অফ হোৱাট এলছ ইউ ইজ, হোৱাট এলছ ইউ মানে কি? হোৱাট এলছ ইউ মানে হৈছে হোৱাট ট্ৰাভেলছ ইউ, অপশ্যন বি কাৰেক্ট। তাৰপিছত হ'ব হোৱাট ডু ইউ আণ্ডাৰষ্টেণ্ড বাই দ্য ৱৰ্ড কৰ্পছ, ইয়াৰ মিনিংটো কি হ'ব? ইয়াৰ মিনিংটো হ'ব ডেড বডি অফ হিউমেন বিং, যাক কি বুলি কোৱা হয়? কৰ্পছ বুলি কোৱা হয়। তাৰপিছত হোৱাট ডু ইউ আণ্ডাৰষ্টেণ্ড বাই দ্য ৱৰ্ড ডেইৰী মানে কি? যোনটো মানে মিল্ক ফাৰ্ম, চকলেট দুটাকে কোৱা হয়, ডেইৰী প্ৰডাক্ট, গাখীৰৰ পৰা বনোৱা প্ৰডাক্ট, ডেইৰী প্ৰডাক্ট। তাৰপিছত হৈ গ'ল হোৱাট ডু ইউ আণ্ডাৰষ্টেণ্ড বাই দ্য লক মিয়েন মানে কি? মিয়েন মানে হৈছে মানে মেনাৰ, ঠিক আছে, এপিয়াৰেঞ্চ, ঠিক আছে, এপিয়াৰেঞ্চ। হোৱাট ডু ইউ আণ্ডাৰষ্টেণ্ড বাই দ্য ৱৰ্ড পল মানে কি? ইমুৰ সিমুৰ, তাৰমানে প্লেচ অফ টেকিং ভোটছ এইটোকো হ'ব, ঠিক আছে, আৰু ষ্টিকটোকো কোৱা হয়, ঠিক আছে। নৰ্থ পল, চাউথ পল। তাৰপিছত আকৌ এইফালে আহি গ'ল যোনটোত মানে ভোট লয় সেইটোক পল বুলি কয়। হোৱাট ডু ইউ আণ্ডাৰষ্টেণ্ড বাই দ্য ৱৰ্ড কোৱাইট মানে কি? কাম। তাৰপিছত হোৱাট ডু ইউ আণ্ডাৰষ্টেণ্ড বাই ৱৰ্ড লাক্সাৰিয়েণ্ট মানে কি? ৰিচ ইন গ্ৰোথ। চিটাডেলটো কি? চিটাডেলটো হৈছে ডিমিনিটিভ অফ চিটি, চিটাডেল। তাৰপিছত ডিমিনিটিভ অফ গ্লোব, এইটো কি? ডিমিনিটিভ অফ গ্লোবটো কি হ'ব? গ্ল'বিউল। তাৰপিছত ডিমিনিটিভ অফ মাউথ, এইটো কি হ'ব? ডিমিনিটিভ অফ মাউথ হ'ব মাজল, ঠিক আছে, মিউজল। তাৰপিছত এণ্টনিম অফ টিমিড মানে আমি বহুতবাৰ চাইছোঁ, টিমিডৰ উল্টাটো কি হ'ব? বল্ড হ'ব, ঠিক আছে। তাৰপিছত এণ্টনিম অফ বইষ্টেৰিয়াছ মানে কি আছিলে? বইষ্টেৰিয়াছৰ উল্টাটো কি? বইষ্টেৰিয়াছ মানে হৈছিলে বহুত নইজি মানে, ঠিক আছে, তাৰ উল্টাটো হ'ব কাম। তাৰপিছত এণ্টনিম অফ ফিক্সিয়াছ মানে কি? ফিক্সিয়াছ মানে হৈছে ফলছ, আৰু উল্টাটো হ'ব ৰিয়েল। তাৰপিছত এপ্ৰুভ মানে হৈছে কিবা এটা বস্তু এপ্ৰুভ কৰা, অপজিট এপ্ৰুভটো হ'ব কণ্ডেম কৰা। এপ্ৰুভ মানে হৈছে এলাও কৰা কিবা এটা, আৰু কণ্ডেম মানে হৈছে এলাও নকৰা। নটৰিয়াছ মানে তো জানিছিলোঁ আমি, নয়িং ফৰ বেড, বদমাছ, তো উল্টাটো কি হ'ব? বইষ্টেৰিয়াছ মানে হয়তো নইজি,
তাৰ উল্টাটো হ'ব কি ফেভৰেট ফেমাছ হিৰো ফেভৰেটে হ'ব। গতিকে আৰু এখন পেপাৰ হৈ গ'ল। নেক্সট আৰু এখন পেপাৰ কৰিম এতিয়া। এখন আহিলে জুডিচিয়েল এছিষ্টেণ্ট ফৰ গুৱাহাটী হাইকোৰ্ট, ছেপ্টেম্বৰ 2009 হয় এইটো, ঠিক আছে এইটো পৰীক্ষা। তাত চিনোনিম বাচিব গৈছে এতিয়া। কেপটিভেট মিনিং হৈছে এট্ৰেক্ট, তাৰ উল্টাটো হ'ব কি? তাৰ উল্টাটো হ'ব ফেচিনেট। উল্টাটো নহয়, তাৰ চিনোনিমটো হ'ব ফেচিনেট, ঠিক আছে। তাৰপিছত হ'ব ব্লেণ্ডৰ যোনটো চিনোনিম হ'ব টেষ্টলেছ। তাৰপিছত এণ্টিছৰ চিনোনিম হ'ব এট্ৰেক্ট। তাৰপিছত এনালজিৰ চিনোনিম হ'ব চিমিলাৰিটি। ডিফাৰৰ যোনটো চিনোনিম সেইটো হ'ব পষ্টপন। ত ভিণ্ডিকেট মানে হৈছে কি? ভিণ্ডিকেট মানে হৈছে হেভিং ডিজায়াৰ ফৰ ৰিভেঞ্জ। তো কি হ'ব এইটো? তো এইটো হ'ব আনচাৰটো ৰিভেঞ্জফুল। তাৰপিছত ৰিপ্ৰাইজেলৰ যোনটো মিনিং সেইটো হ'ব কি? ৰিভেঞ্জ। তো গতিকে এইটো কি হ'ব? ৰিটেলিয়েশ্যন। এইটো কি আছিলে? ৰিপ্ৰাইজেলৰ হ'ব ৰিটেলিয়েশ্যন। তাৰপিছত ডাইলেক্টিকৰ চিনোনিম হ'ব কি হ'ব? সেইটো হ'ব আৰ্গুমেণ্টেটিভ। তাৰপিছত হ'ব পাৰ্লেৰ চিনোনিম হ'ব ডিছকাছন। তাৰপিছত স্পুৰিয়াছৰ চিনোনিম কি হ'ব? ফলছ। স্পুৰিয়াছ মানে। এতিয়া হ'ল এণ্টনিম উল্টাটো হ'ব এমালগামেটৰ মিনিং হৈছে কম্বাইন, তাৰ উল্টাটো হ'ব ছেপাৰেট। তাৰপিছত এম্প্লিফায়াৰ মানে মিনিংটো হৈছে ইনক্ৰিজ কৰা। এম্প্লিফায়াৰ বুলি কয় যে চাউণ্ড এম্প্লিফায়াৰ যোনটো ইনক্ৰিজ কৰি দিয়ে, তো তাৰ উল্টাটো হ'ব ডিক্ৰিজ। তাৰপিছত এলাক্ৰিটি মিনিং হৈছে স্পীড, তাৰ উল্টাটো কি হ'ব? শ্ল'নেছ। তাৰপিছত অফস্কিনৰ মিনিংটো হৈছে অফেন্সিভ, তাৰ উল্টাটো কি হ'ব? ডিচেণ্ট হ'ব। লুচিডৰ মিনিংটো হৈছে ক্লিয়াৰ, তাৰ উল্টাটো কি হ'ব? তাৰ উল্টাটো হ'ব কনফিউজিং। তাৰপিছত হাফলেছ মানে কি? হাফলেছৰ মিনিং হৈছে আনলাকি, আৰু তাৰ উল্টাটো হ'ব লাকি। তাৰপিছত অডাচিটি মানে হৈছে কি?
অডাচিটি মানে হৈছে বল্ড, বহুত বল্ড, বল্ডনেছ। তাৰ উল্টাটো হ'ব কাৱাৰ্ডিছ। তাৰপাছত গেৰিছ মানে হৈছে অভাৰলি ব্ৰাইট অৰ ফ্লেছলি। তাৰ উল্টাটো কি হ'ব? তাৰ উল্টাটো হ'ব কণ্ট্ৰাষ্টিং। তাৰ উল্টাটো টেষ্টফুল হ'ব, ঠিক আছে। ইমিউনিটিৰ উল্টাটো কি হ'ব? ইমিউনিটিৰ উল্টাটো হ'ব চাছ চাছ ছাছকেপ্টিবিলিটি, ঠিক আছে। তাৰপিছত প্ৰিকাৰিয়াছ, এইটো আকৌ এবাৰ সুধিছে। তো প্ৰিকাৰিয়াছৰ উল্টাটো কি হ'ব? এইটো হ'ব ছেফ। প্ৰিকাৰিয়াছ মানে হৈছে আনছেফ। তো তেতিয়া আমি চাম এইটো এক্টিভ ভইচ পেচিভ ভইচ দিছে, এইকেইটা নাচাওঁ, ঠিক আছে। তো নেক্সট কেইটা চাওঁ আমি এতিয়া। কি দিছে? এইটো ডাইৰেক্ট স্পেচ ইনডাইৰেক্ট, এইটো পাৰিম, এইটো নকৰোঁ। এইবোৰ বহুত পুৰণা পেপাৰ ন, আগতে দিছিলে, এতিয়াতো নিদিয়ে এইবোৰ। ইন দ্য ফলোইং কুৱেশ্যনছ ফৰ অল্টাৰনেটিভছ, ঠিক আছে, এইটো দিব। এইটো হৈছে ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন, ঠিক আছে। দ্য চিডুল অফ ট্ৰেভেল, এইটোক কি বুলি কোৱা হয়? সেইটো কোৱা হয় ইটিনেৰেৰী, ঠিক আছে। ইটিনেৰেৰী। তাৰপিছত আছে এ পলিচি ডেট segregates the people, a policy that segregates people on the basis of race, তাক কি বুলি কোৱা হয়? তাক কোৱা হয় এপাৰ্থিড, ঠিক আছে। এ পলিচি ডেট segregates people on the basis of race. দ্য ফিয়াৰ অফ ৱাটাৰ, সেইটো হৈ গ'ল হাইড্ৰফোবিয়া। তো বাকীকেইটা যদি চাওঁ, তো কাষ্টম অফ মোৰ দেন ওৱান হাজবেণ্ড এট ছেইম টাইম, এইটো হ'ব পলিণ্ড্ৰি, ঠিক আছে। তাৰপিছত হৈ গ'ল এন এক্সামিনেশ্যন অফ ডেড বডি, এইটো হ'ব পষ্ট মৰ্টেম। এইটো হ'ব অট'স্পাই, ঠিক আছে। এক্সামিনেশ্যন অফ ডেড বডি, অপাৰেশ্যন বুলি কোৱা হ'লেহে এইটো পষ্ট মৰ্টেমত ল'লে। এক্সামিনেশ্যন অফ ডেড বডি, অট'স্পাই। তাৰপিছত হৈছে কাৰেক্ট প্ৰিপ'জিশ্যন আই ফাইণ্ড ন' এক্সেপশ্যন টু। তাৰপিছত হৈ গ'ল হিজ ফাদাৰ ডাইড অফ কেঞ্চাৰ। তাৰপিছত দিছ ইজ গুড হোটেল টু ষ্টে কি? ষ্টে হৈ যাব তাৰ লগত এট। তাৰপিছত দ্য ব্ৰিজ এবভ দিছ ৰিভাৰ, দ্য ব্ৰিজ অভাৰ দিছ ৰিভাৰ হ'ব, ঠিক আছে। দ্য ব্ৰিজ অভাৰ দিছ ৰিভাৰ। তাৰপিছত আই ফৰগট মাই আমব্ৰেলা ইন দ্য বাছ, আই ফৰগট মাই আমব্ৰেলা অন দ্য বাছ, ইন হ'ব, অন হ'ব। তাৰপিছত চুজ দ্য কাৰেক্ট স্পেল ৱৰ্ড ফ্ৰম দ্য ফলোয়িং, এইটো কাৰেক্ট স্পেলিংটো বাচিব গৈছে, চাই লওঁ এবাৰ। তো ইয়াৰ যোনটো ৱৰ্ডটো হৈছে কনেচিয়ৰ, ঠিক আছে। CONNOISSEUR। তাৰ মিনিংটো কি? তাৰ মিনিংটো হৈছে মেটাৰ অফ টেষ্ট।
তাৰপিছত হৈছে চুজ দ্য কাৰেক্ট স্পেল ৱৰ্ড ফ্ৰম দ্য ফলোয়িং। তো এইটো হ'ব চিমেট্ৰিকেল, SYMME, CAL, symmetrical. The choose the correct spell word from the following. তলৰ পৰা বাছিব গৈছে correct spell word. তো সেইটো হ'ব ecclesiastical, ECCLESSIASTICAL, ecclesiastical. তাৰপিছত এতিয়া আমি চাম 49 নম্বৰ ষ্টুডেণ্ট উইল গ' অন এক্সকাৰচন, EXCURSION, ঠিক আছে। এক্সকাৰচন মানে কি, যোনটো শিক্ষামূলক ভ্ৰমণ তাক এক্সকাৰচন বুলি কোৱা হয়। দ্য প্ৰিজনাৰ ৱাজ ৰিলিজ অন, কি হ'ব এইটো হ'ব বেইলটোতো নহ'ব, পাৰল হ'ব, ঠিক আছে। পাৰল মানে কি, যোনটো অলপ কেইদিন ভাল বিহেভিয়ৰ কাৰণে কেইদিনমান বাহিৰত যাবলৈ চান্সটো পায়, ঠিক আছে, সেইটোৱে। এতিয়া আমি চাম 44 নম্বৰ পেপাৰখন। তো হৈছে যে এপ্ৰপ্ৰিয়েট প্ৰিপজিশ্যন একেই, ইনডেপটেড থাকিলে কি হয়, টু, ইনডেপটেড টু, ঠিক আছে। তাৰপিছত লাইফ ইজ নট বেড, হা, লাইফ ইজ নট বেড উইথ ৰজেছ। তাৰপিছত মাই ফাদাৰ উইল ৰিটায়াৰ ফ্ৰম ছাৰ্ভিচ ইন এ ইয়েৰ হ'ব। Don't look upon him. Don't look upon him. নাই এইটো look upon নহয়, don't look down on him. তাৰপিছত I am angry with my sister. তাৰপিছত হৈ গ'ল find the correct antonyms. oral যদি হয় তেতিয়াহ'লে তাৰ written উল্টাটো ইণ্টনিম। তাৰপিছত হৈ গ'ল decline হ'লে হ'ব, declineটো হ'ব কি, accept. তাৰপিছত হৈ গ'ল minority হ'লে হ'ব majority. তাৰপিছত float হ'লে হ'ব কি, sink মানে ডুবি যোৱা, float মানে কি উপঙি থকা। তাৰপিছত modern হ'লে হ'ব ancient. তাৰপিছত find the correct synonym, same word বাচিব গৈছে calm মানে হৈছে quiet, ঠিক আছে। তাৰপিছত হৈ গ'ল trash মানে কি garbage, পেলনীয়া। তাৰপিছত enormous মানে হৈছে বহুত ডাঙৰ, তো কি হ'ব large। তাৰপিছত হৈছে ৰাফ মানে আমি জানোৱেই, ৰাফ নহয় ক'লো হ'ল 614, য়েছ ৰাফ হ'ব এইটো আনচাৰটো। কৰ্চ মানে হৈছে ৰাফ। তাৰপিছত পাৰ্চিয়েল মানে হৈছে কি, আধা পাৰ্ট, তো সেইটো হ'ব আনইকুৱেল। পাৰ্চিয়েলটো কি হ'ব, আনইকুৱেল, এইটো এণ্টনিম কৈছে ন। পাৰ্চিয়েল উল্টা হ'ব ফেভৰিং। পাৰ্চিয়েল মানে কি বায়াছড, ঠিক আছে। পাৰ্চিয়েলিটি কৰে বুলি কয় যে, বায়াছ চিনি পোৱা মানুহক মানে জিকাই দিয়ে, তেনেকুৱা টাইপ মানে এইটো পাৰ্চিয়েল বায়াছড। তো তাৰ উল্টাটো হ'ব ফেভৰিং। না এইটো কি চিননিম আছিলে নে এণ্টনিম আছিলে, এইটো চিননিম আছিলে। তো ঠিকে আছে তেতিয়াহ'লে, ফেভৰিং পাৰ্চিয়েল মানে।
তাৰপিছত এতিয়া হৈ গ'ল fill up the following articles A and D. It is an absurd story হ'ব ঠিক আছে। এইটো এন নহয় ইট ইজ এ হ'ব ঠিক আছে। ইট ইজ এ absurd story হ'ব। এইটো এনে হ'ব। ইট ইজ এন absurd story। তাৰপিছত হৈ গ'ল an honest man। তাৰপিছত হ'ব let's play কি হ'ব let's play একো নহ'ব no article চেছ ডাইৰেক্ট হ'ব। তাৰপিছত হ'ব কি it is the one man show হয় it is a one man show হ'ব অপশ্যন এ। তাৰপিছত I enjoyed কি হ'ব the DVD you gave me for my birthday অপশ্যন এ কাৰেক্ট হৈ যাব। তো এইখিনি আমি কৰিলোঁ। এতিয়া আমি কৰিম 45 নম্বৰ পেপাৰখন। এইটো বেছি নাই 20টাই আছে। কাৰেক্ট স্পেলিং বাচিব গৈছে এইটো হ'ব আৰ্চৱেল আছে ঠিক আছে। আৰ্চৱেল মানে হৈছে প্ৰিভিয়াছ ফৰ্মাৰ। এইটো কাৰেক্ট স্পেলিং আছে ERTSWHILE তাৰমানে কি তাৰমানে হৈছে প্ৰিভিয়াছ। তাৰপিছত হৈছে ইয়াত এইটোতো ভুলেই আছে শুদ্ধ মডাৰ্ণ এইটো আছে মডাৰ্ণটো শুদ্ধ হৈ আছে জানে মডাৰ্ণ মানে কি চকলে। তাৰপিছত হেবিটেশ্যন এইটো শুদ্ধ হৈ আছে বাকী ডিছপ্লে ভুল এই চব ভুল হেবিটেশ্যন। তাৰপিছত হৈ গ'ল এইটো শুদ্ধ আছে ভলিউপটাছ। বাকী ইন'চেঞ্চ ভুল চিডিঅলিক ভুল এপিলগতো ভুল চব ভুল। তো এতিয়া আমি চাই লওঁ ভলিউপ TUOUS তাৰমানে কি তাৰমানে হৈছে ইয়াৰ মিনিংটো কি ইয়াৰ মিনিংটো হৈছে ফুল অফ ডিলাইট। তাৰপিছত হ'ব ছাবষ্টেন্স চাইট এইটো কি শুদ্ধ নেকি এইটো শুদ্ধ নহয় এইটো শ্বেলটটো শুদ্ধ আছে গিলি দিয়াটো শ্বেলট বুলি কয়। তাৰপিছত মেগাজিন MAGAZINE এইটোৱে শুদ্ধ হৈ আছে মেগাজিন বাকী চব ভুল। তাৰপিছত চাইকডেলিকটো ভুল হৈ আছে ডুৱাৰ্ফিং DWAR এইটো শুদ্ধ ডুৱাৰ্ফিংটো শুদ্ধ। ডুৱাৰ্ফিং মানে কি একদম স্মল মানে এপিয়াৰিং স্মল ডুৱাৰ্ফ প্লেনেট বুলি কয় যে DWARFING ডুৱাৰ্ফিং। তাৰপিছত হৈ গ'ল এই চাৰিটাৰ ভিতৰত কি অপশ্যন বিটো শুদ্ধ হ'ব ছাবষ্টেন্সিয়েট মানে কি এইটো হৈছে ছাপৰ্ট উইথ এভিডেন্স হা। তাৰপিছত হৈ গৈছে কুৱেশ্যন নম্বৰ 9টো এইটো শুদ্ধ PRUNED প্ৰুণ্ড ঠিক আছে। প্ৰুণ্ড মানে হৈছে কি প্ৰুণ্ড মানে হৈছে ট্ৰিমড ঠিক আছে। তাৰপিছত যাব সেইটো শুদ্ধ ভিতৰত DISENGAGE ডিচেঞ্জ অপশ্যন এইটো শুদ্ধ হ'ব। তাৰপিছত হোৱাট ইজ দ্য এণ্টনিম অফ ইনৰমছ মানে কি আছিলে ইনৰমছ মানে আছিলে ভেৰি লাৰ্জ তলটো হ'ব টাইনি। শ্লাগিছ মানে আছিলে কি শ্ল' নহ'লে ইনএক্টিভ তলটো হ'ব এক্টিভ। তাৰপিছত
ৰেষ্ট্ৰেইনৰ এণ্টনিমটো হ'ব কি কমেন্সমেণ্ট। তাৰপিছত হ'ব কভাৰিং। কভাৰিঙৰ উল্টাটো কি হ'ব, এণ্টনিমটো কি হ'ব, এক্সক্লুড কৰি দিয়া। কভাৰ কৰা আৰু এক্সক্লুড কৰা। কভাৰিং এক্সক্লুডিং। এণ্টনিম এভাৰজন। এভাৰজন মানে হৈছে ডিছলাইক, তাৰ উল্টাটো হ'ব কি লাইক, লাইকিং। এটা ওৱান অফ ছাবষ্টিটিউশ্যন আহি গ'ল। এ ডিচিজ ডেট স্প্ৰেড অভাৰ এ লাৰ্জ এৰিয়া, এইটো কোৱা হয় কি এপিডেমিক, এণ্ডেমিক। এণ্ডেমিক বুলি কোৱা হয় এইটো, এপিডেমিক বুলি কোৱা হয় লাৰ্জ এৰিয়াত য'ত যায়, ঠিক আছে। তাৰপিছত এ পাৰ্চন হু এবাণ্ডন হিজ ৰিলিজিয়াছ ফেইথ, তাক কি বুলি কোৱা হয়, তাক কোৱা হয় এগনষ্টেট। এ পাৰ্চন হু এবাণ্ডনছ হিজ ৰিলিজিয়াছ ফেইথ, ৰিলিজনটো মানে খতম কৰি দিয়ে আৰু নিজৰ। এগনষ্টিক, এগনষ্টেট এইটো নহয়, এগনষ্টেট, এপষ্টেট, ঠিক আছে। এগনষ্টেট নহয়, এপষ্টেট বুলি কোৱা হয়। এ পাৰ্চন হু ডিছলাইকছ or is strongly prejudiced against women, এইটো হ'ব মিছগাইনিষ্ট। তাৰপিছত এ পাৰ্চন হু প্ৰিটেন্স টু হেভ মোৰ নলেজ or skill than he really has, তাক কি বোলে এপথেচিছ। তাক চাৰ্লাটন বুলি কোৱা হয়, ঠিক আছে। অপশ্যন বি কাৰেক্ট হ'ব। এ পাৰ্চন হু প্ৰিটেন্স টু হেভ মোৰ নলেজ দেন হি ৰিয়েলি হেজ, চাৰ্লাটন। তাৰপিছত লেডি হু ৰিমেইনছ আনমেৰিড, তাক হয় স্পিনষ্টাৰ। আৰু যোনটো মতাই বিয়া নাপাতে তাক কোৱা হয় বেচলাৰ। আৰু এখন পেপাৰ কৰি ল'ম, তাৰপিছত আমি অলপ ব্ৰেক ল'ম, ঠিক আছে, 10-15 মিনিট ব্ৰেক ল'ম। এইটো জুডিচিয়েল এছিষ্টেণ্ট ফৰ গুৱাহাটী হাইকোৰ্ট, ঠিক আছে, 2019 এক্সাম এইটো। তো কৈছে যে ফিল ইন দ্য ব্লেংকছ উইথ দ্য এপ্ৰপ্ৰিয়েট ৱৰ্ডছ এমং দ্য গিভেন অপশ্যনছ, ঠিক আছে। আই শ্বেল এবাইড কি হ'ব, এইটো বাই হ'ব, ঠিক আছে। এবাইডৰ লগত কি খায়, বাই। হিজ লাক্সাৰিজ কনচিষ্টেড, কনচিষ্টেড কি হ'ব, কনচিষ্টেড অফ নিটনেছ ইন ড্ৰেছ। তাৰপিছত হ'ব আই প্ৰিফাৰ কফি টু টি। হি হেড অকেজনছ টু কৰেছপণ্ডেণ্ট, হি হেড অকেজন টু কৰেছপণ্ডেণ্ট উইথ দ্য কুইন, উইথ হ'ব। মেনি পিপল ডাইড ফ্ৰম কলেৰা, ডাইড অফ কলেৰা হ'ব, ঠিক আছে। তাৰপিছত হেনৰি ৱাজ একুইটেড, একুইটেড কি হ'ব, একুইটেড অফ অল চাৰ্জেছ। তাৰপিছত হি ৱাজ এভাৰ্ছ, হি ৱাজ এভাৰ্ছ টু ৰেগুলাৰলি এটেণ্ডেঞ্চ। তাৰপিছত ৰাম অলৱেজ বুষ্টেড, বুষ্টেড
of his strength. তাৰপিছত আহিলে guard against all error. I am amazed কি হ'ব with his conduct. এইটো নহ'ব I am amazed against his conduct. তাৰপিছত choose the appropriate one word substitution. One word substitution কৈছে a person who speaks more than one language তাক কি বুলি কোৱা হয় polyglot বুলি কোৱা হয়. এইটো at হ'ব ঠিক আছে I am amazed at his conduct. তাৰপিছত an exclusive circle of people with common purpose তাক কিয় হয় এইটো কোৱা হয় clique. An exclusive circle of people with common purpose. A person employs to drive private or hired car তাক কি বুলি কোৱা হয় তাক কোৱা হয় chauffeur. A person employed to drive private or hired car. তাৰপিছত a place where bees are kept a collection of beehives তাক কি বুলি কোৱা হয় তাক কোৱা হয় গোটেইখিনিতো একে লিখা আছে এপিয়াৰী বুলিয়ে কোৱা হয় ঠিক আছে তাৰপিছত a place where body kept for identification তাক কোৱা হয় morgue. তাৰপিছত হৈ গৈছে fear of getting married being in relationship or commitment তাক কোৱা হয় gamophobia. তাৰপিছত কোৱা হয় things which cannot be read তাক কোৱা হয় কি কয় ইলিজিবল বুলি কোৱা হয় ঠিক আছে things that cannot be read unable to read. তাৰপিছত intimidation by threat তাক কোৱা হয় coercion ঠিক আছে. a building where animals are killed for meat তাক কোৱা হয় কি তাক কোৱা হয় abattoir. places where animals are slaughtered abattoir ঠিক আছে. তাৰপিছত which of the following words can be used to refer to an old man during in a ruling position. Which of the following words can be used to refer an old man in a ruling position. এইটো কি কয় এইটো কোৱা হয় patriarch. এইটো চাব লাগিব ঠিক আছে এইটো অলপ কনফিউজ হৈ আছে তো এইখিনি হৈ গ'ল এইটো চাব লাগিব ঠিক আছে এইটো ইয়াত চাই ল'ম এইটো এতিয়া অলপ আমি ব্ৰেক ল'ম ঠিক আছে 15 মিনিট ব্ৰেক 15 মিনিটৰ পিছত আকৌ আহি আছোঁ
ঠিক আছে।
এতিয়া আমি বাকী থকা পাৰ্টকেইটা কৰিম আকৌ। কম্পিউটাৰ এছিষ্টেণ্ট ফৰ গুৱাহাটী হাইকোৰ্ট 2018। তো এই 28টা কুৱেশ্যন আহিছিলে ইংলিছৰ, ঠিক আছে। ইয়াত আমি চাওঁ এতিয়া এবাইড হ'লে কি হয়, এবাইড হ'লে সদায় বাই হয়, প্ৰিপ'জিশ্যন বহাব দিছে, এবাইড বাই, অপশ্যন বি ইজ কাৰেক্ট। তাৰপিছত আহিলে এডিয়াৰ, এডিয়াৰ কি হ'ব, এডিয়াৰ টু কেপেবল অফ, ঠিক আছে। তাৰপিছত ইনডেপটেড, ইনডেপটেড কি হ'ব, ইনডেপটেড টু হ'ব। তাৰপিছত থিংক অফ, এতিয়া আহিলে কাৰেক্ট এণ্টনিমছ, ডিফিট তাৰ উল্টাটো হ'ব ভিক্টৰী। তাৰপিছত হৈ গ'ল নলেজ, নলেজৰ উল্টাটো হ'ব কি, হ'ব ইগনৰ, নলেজৰ অপজিটটো হ'ব ইগনৰেণ্ট। তাৰপিছত অৰেল হ'লে হ'ব ৰিটেন। তাৰপিছত হ'ব এফেকশ্যন হ'লে হ'ব কি, এফেকশ্যন এইটো কি হ'ল, ছেম মিনিং বুজিছে, এফেকশ্যন লাভ, ঠিক আছে, লাভ এফেকশ্যন। তাৰপিছত কেনভাছ, কেনভাছ মানে কি, কেনভাছ মানে হৈছে হেভি ক্লথ ফৰ চেলছ অৰ টেন্স, তো গতিকে হ'ব কোৰ্চ ক্লথ। তাৰপিছত কাউন্সিল, কাউন্সিলৰ মতে হ'ব কি হ'ব, এছেম্বলি। তাৰপিছত তেনেকৈ অফিচিয়াছ, অফিচিয়াছৰ ছেইম ৱৰ্ড হ'ব ইয়াত মেডেলছম। তাৰপিছত কোৱাইট, কোৱাইট মানে হ'ব কাম। তাৰপিছত ফাৰ ক্ৰাই, ফাৰ ক্ৰাই মানে কি হ'ব, ফাৰ ক্ৰাইটো হ'ব এ লং ডিষ্টেঞ্চ। তাৰপিছত হৈ গ'ল মেন অফ লেটাৰ্ছ, মেন অফ লেটাৰ্ছ মানে হৈ গ'ল এ মেন অফ এ লিটাৰেৰী মেন, ঠিক আছে, মেন অফ লেটাৰ্ছ মানে লিটাৰেৰী মেন। তাৰপিছত চল্ট অফ দ্য আৰ্থ, চল্ট অফ দ্য আৰ্থ মানে কি, এন আইডিয়েল মেন। তাৰপিছত অল গ্ৰীক মানে হৈছে কি, ফৰেনাৰ্ছ, অল গ্ৰীক মানে হৈছে কি, আনইণ্টেলিজেবল। আনইণ্টেলিজেবল মানে কি, চামথিং মানে যোনটো কম্প্ৰিহেঞ্চ কৰিব নোৱাৰি, ঠিক আছে, অল গ্ৰীক। তাৰপিছত এ মেন অফ ষ্ট্ৰ, এ মেন অফ ষ্ট্ৰ মানে হৈছে উইদাউট ছাবষ্টেঞ্চ, ঠিক আছে। তাৰপিছত ইজি এণ্ড বেড অফ ৰ'জেছ মানে কি, ইজি এণ্ড কমফৰ্টেবলছ মানে গোলাপৰ বিচনা মানে ইজি এণ্ড কমফৰ্টেবল। ডেড লেটাৰ মানে কি, ডেড লেটাৰ মানে হৈছে অবছলেট, ঠিক আছে, অবছলেট মানে কি, ন' লংগাৰ ইন ইউজ মানে, ঠিক আছে, অবছলেট মানে। এতিয়া আমি নেক্সট পেপাৰখন কৰিম, এখন হৈ গ'ল 48 নাম্বাৰ পেপাৰ। তো ইয়াত কাৰেক্ট স্পেলিং উঠিছে, এইটো হ'ব বেনিছ, BANISHMENT, বেনিছমেণ্ট, অপশ্যন বি কাৰেক্ট হৈ যাব। তাৰপিছত সেইটো হ'ব এক্সক্ৰেবল, এক্সক্ৰেবল, সেইটো হ'ব অপশ্যন এটো কাৰেক্ট। তাৰপিছত হ'ব হেড, হেডছ হগ, HE, অপশ্যন চি ইজ কাৰেক্ট হ'ব। তাৰপিছত এপিলগ, EPILOGUE, এপিলগ, অপশ্যন চি কাৰেক্ট হৈ যাব। এপিলগ মানে কি, দ্য ফাইনেল ছেকশ্যন অফ দ্য লিটাৰেৰী ৱৰ্ক, ঠিক আছে।
তাৰপিছত হ'ব ইন'চেন্স, INNOCENCE, ইন'চেন্স, CNC, ঠিক আছে, ইন'চেন্স। তাৰপিছত হৈ গ'ল পিচেবল, PESC, হ'ব, ঠিক আছে, BLE, PEACEA, BLE, অপশ্যন A is correct. তাৰপিছত হ'ব psychedelic, অপশ্যন B কাৰেক্ট হ'ব। তাৰপিছত হ'ব substantiate, SUBS, substantiate, TAIATE, substantiate, অপশ্যন B টো কাৰেক্ট হ'ব। তাৰপিছত stampede, STAMPEDE, stampede মানে কি? stampede মানে হৈছিলে কি, এই যে মানুহ এগালমান ক'ৰবাত গোট খালে যে ভাগা দৌৰা হৈ যায় যে, পেনিক মুমেণ্ট এটাৰ ৰাছ এটা ক্ৰিয়েট হৈ যায় যে, এইটো বুকেট, BOUQUET, বুকেট। এইটো বহুত, বুকেটটো মানে ফেভৰেট হয়, এইটো আহেই যেনেকৈ হ'লেও। তাৰপিছত হৈ গ'ল অপটিমিষ্টিক, অপটিমিষ্টিক মানে কি, পজিটিভ, তো হ'ব অপটিমিষ্টিক, এইটো এণ্টনি বাচিব গৈছে ন, এণ্টনি কৈছে পেচিমিষ্ট হ'ব, তাৰমানে নেগেটিভ। এলিচিট মানে হৈছে ব্ৰিং আউট, তো এইটো হৈ যাব এক্সপ'জ, তো ব্ৰিং আউট, আনমাস্ক, এক্সপ'জ, ইগন'ৰ হ'ব। হোল্ড হ'লে ৰখাই থৈ দিয়া, আৰু ৰিলিজটো হ'ল এৰি দিয়া। ইভেচিভৰ উল্টাটো হ'ব কি, ইভেচিভ নাই, ইনডাইৰেক্ট মানে হৈছে ইভেচিভ, ঠিক আছে। তাৰপিছত ৰিফিউজিটো উল্টাটো কি হ'ব, অকিউপেণ্ট, এমিগ্ৰেণ্ট, এইটো এমিগ্ৰেণ্টে হ'ব, ঠিক আছে। ওৱান অফ ছাবষ্টিটিউশ্যন আহি গ'লে, বা এ পাৰ্চন হু ইটছ টু মাছ, যোনে বহুত বেছি খায় তাক কি বুলি কোৱা হয়, গৰমাণ্ড, অপশ্যন A। তাৰপিছত এ লাৰ্ণিং ডিজৰ্ডাৰ কেৰেক্টাৰাইজড বাই ডিফিকাল্টি ইন ৰিডিং, এ লাৰ্ণিং ডিজৰ্ডাৰ কেৰেক্টাৰাইজড বাই ডিফিকাল্টি ইন ৰিডিং, এইটো কি বুলি কয়, সেইটো ক'ব ডিলেক্সিয়া, এ লাৰ্ণিং ডিজৰ্ডাৰ হয়, ঠিক আছে। তাৰপিছত এ পাৰ্চন ইনডিফাৰেণ্ট টু পেইনছ এণ্ড প্লিজাৰ অফ লাইফ, এইটো কি হ'ব, এইটো ষ্টইক। এ পাৰ্চন হু হেজ গুড টেষ্ট অফ ফুড, যাৰ গুড টেষ্ট অফ ফুড আছে, সেইটো কাক কি বুলি কোৱা হয়, তাক কোৱা হয় গৰমিট। তাৰপিছত এ পাৰ্চন হু উইথ এ কি পেশ্যনেট ইণ্টাৰেষ্ট অফ চিনেমা, এইটো কি বুলি ক'ব, চিনেফিল। এতিয়া আহিলে 49 নহয় পেপাৰখন, আৰু বেছি পেপাৰ নাই, আৰু 49, 50, 51, 52, 53, 5খন পেপাৰে আছে, হৈ যাব পটককৈ কমপ্লিট। এইটো আছিলে জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট 2018, এইখন ইম্পৰ্টেণ্ট পেপাৰ, ঠিক আছে। পষ্টপন মানে কি হৈছে, পষ্টপন মানে হৈছে ডিফাৰ, DEFER, পষ্টপন মানে হৈছে ডিলে কৰা, আৰু ডিফাৰ মানেও কি, ডিলে। তাৰপিছত হেইটোৰ কি হ'ব, হেট ইজ ষ্ট্ৰং ডিছলাইকড, ঠিক আছে। চিননিম বাচিব গৈছে ইয়াত,
তো ইয়াত চিননিম নাইচোন ইয়াত, ঠিক আছে। সিহঁতৰ মিনিংটো হৈছে খালি কি ষ্ট্ৰংলি ডিছলাইক চামৱান। য়েছ আছে, তাৰ উল্টাটো হ'ব পিচফুল হৈ যাব, ঠিক আছে। উল্টাটোহে পিচফুল, চেম মিনিংটো কি আছে? নাই চেম মিনিং। এবলিছ, এবলিছ মানে এবলিছ কৰি দিয়া, কিবা এটা নাইকিয়া কৰি দিয়া, কেঞ্চেল কৰি দিয়া, গতিকে এইটো হ'ব কেঞ্চেল। তাৰপিছত এটেনশ্যন, এটেনশ্যন মানে কি? এটেনশ্যন চিকাৰ, এটেনশ্যন মানে চবেই জানে আৰু এটেনশ্যন মানে কি। চেমটো হ'ব চেৰিছড, ঠিক আছে। তাৰপিছত পল্ট্ৰি, পল্ট্ৰি মিনছ ভেৰি স্মল, ভেৰি স্মল। তাৰপিছত মানে চাফিচিয়েণ্ট পয়ট্ৰি কোনটো হ'ব? ইনচিগনিফিকেণ্ট হ'ব, ঠিক আছে। বিজি, বিজি মানে কি? বিজি মানে বিজি থকা, গতিকে সেইটো কি হ'ব? বিজিটো, বিজিটো হৈ যাব অকুপাইড। কোৱালিটি, কোৱালিটি মানে হৈ গৈছে কোৱালিটি, কোৱালিটি হ'ব ৰেপুটেশ্যন। এক গুড কোৱালিটি, এক গুড ৰেপুটেশ্যন মানে, ঠিক আছে। ৰিলেভেণ্ট, ৰিলেভেণ্ট মানে কি? ৰিলেভেণ্ট মানে হৈছে ক্ল'জলি কানেক্টেড হোৱা কিবা এটা বস্তুৰ লগত, তো এইটো হ'ব চিমিলাৰ। পাৰ্টিনেণ্ট হ'ব। এচেঞ্চিয়েল, এচেঞ্চিয়েল মানে কি? ইম্পৰ্টেণ্ট কিবা এটা বস্তু, ঠিক আছে। এচেঞ্চিয়েল মেইন নেচেচাৰী, ইম্পৰ্টেণ্ট, তো সেইটো হ'ব আনএভইডেবল। তাৰপিছত ইভেনচুৱেলি, ইভেনচুৱেলিটো কি? একদম শেষত মানে, ঠিক আছে, এটা এণ্ড, তো আল্টিমেটলি একেটাই। তাৰপিছত চুজ দ্য কাৰেক্ট এণ্টনিম বা এণ্টনিম বাচিব উল্টা। মাইজেৰি, মাইজেৰি শব্দটোৰ অৰ্থ হৈছে গ্ৰেট চাফাৰিং, তাৰ উল্টাটো হ'ব কি? তাৰ উল্টাটো হ'ব স্প্লেণ্ডিয়ৰ, স্প্লেণ্ডিয়ৰ মানে হৈছে গ্ৰেট হেপিনেছ, আৰু মিজেৰি মানে হৈছে বহুত দুখ, মানে বহুত গ্ৰেট চাফাৰিং। তাৰপিছত ডিফাৰেঞ্চ, ডিফাৰেঞ্চ হৈ যাব। তাৰপিছত তাৰ উল্টাটো কি হ'ব? ডিছিমিলাৰিটি চেম, ডিছক্ৰিমিনেশ্যন, ৰিজেম্বলেঞ্চ হ'ব উল্টাটো। ডিফাৰেঞ্চ মানে কি? পাৰ্থক্য, ৰিজেম্বলেঞ্চ মানে একেই মিল থকা। চুপিৰিয়ৰিটি, চুপিৰিয়ৰিটি মানে হৈছে হায়াৰ পজিশ্যন, হায়াৰ ষ্টেটাছ, তাৰ উল্টাটো হ'ব ইনফিৰিয়ৰিটি। তাৰপিছত অবস্কিউৰ মিনছ আনক্লিয়াৰ নহ'লে হিডেন, অৰ হিডেন, এইটো কি হ'ব? এক্সপ্লিচিট হ'ব, ওলাই থকা। ৰিপালচিভ, ৰিপালচিভ মিনিং হৈছে ষ্ট্ৰং ডিছলাইক, তো উল্টাটো কি হ'ব? কম্পালচিভ, নহয়, ৰিপালচিভ হৈছে এইটো কি? ষ্ট্ৰং ডিছলাইক, কজিং ষ্ট্ৰং ডিছলাইক। তাৰমানে কাৰণটো মানে, ঠিক আছে, ডিছলাইক কাৰণটো, তাৰ উল্টাটো হ'ব এলিউৰিং। তাৰপিছত এম্বিগুৱাছ, এম্বিগুৱাছ মানে কি? এম্বিগুৱাছ মানে হৈছে আনক্লিয়াৰ, ঠিক আছে, নহ'লে অপেন টু মাল্টিপল ইণ্টাৰপ্ৰিটেশ্যনছ, তাৰ উল্টাটো কি হ'ব? তাৰ উল্টাটো হ'ব ক্লিয়াৰ। এম্বিগুৱাছ মানে হৈছে আনক্লিয়াৰ, তাৰ উল্টাটো হ'ব ক্লিয়াৰ। তাৰপিছত ৰিজিড, ৰিজিড মানে হৈছে ষ্ট্ৰিক্ট, ইনফ্লেক্সিবল, ৰিজিড যাক কোৱা হয়। ফ্লেক্সিবল নহয় মানে একদম কঠিন, টান, ৰিজিড। উল্টাটো হ'ব কি? লিনিয়েণ্ট। তাত জেনুইন, জেনুইনটো উল্টাটো হ'ব আৰ্টিফিচিয়েল। তাৰপিছত ফ্ৰুগাল, ফ্ৰুগাল মানে কি? ফ্ৰুগাল মানে হৈছে ইকনমিকেল, থ্ৰিফটি, তাৰ উল্টাটো হ'ব এক্সট্ৰাভেগেণ্ট।
এমিকেবল। এমিকেবল মানে হৈছে ফ্ৰেণ্ডলি অৰ এগ্ৰিয়েবল। উল্টাটো হ'ব কি হষ্টাইল। তাৰপিছত চুজ দ্য কাৰেক্ট স্পেলিং ফ্ৰম দ্য এভেইলেবল অপশ্যন। তলৰ অপশ্যনৰ কেইটাৰ পৰা কাৰেক্ট স্পেলিংটো বাচিব কৈছে, ঠিক আছে। এইটো হ'ব ডিচিজ। এইটোতো লিখিয়ে দিয়া আছে এইকেইটা। DISEASE ডিচিজ অপশ্যন ডি। তাৰপিছত BUREAW বিউৰো অপশ্যন এ কাৰেক্ট। তাৰপিছত হেৰাছমেণ্ট HARASSMENT হেৰাছমেণ্ট অপশ্যন এইটো কাৰেক্ট হৈ যাব। তাৰপিছত এডমিচিবল এডমিচিবল এইটোৱে কাৰেক্ট স্পেলিং। এইটো নিচিনা চেম কোনটো আছে, চিটো আছে। তাৰপিছত লেটগাৰ মানে কি? লেটগাৰ মানে হৈছে বুক অফ ফাইনেন্সিয়েল একাউণ্টছ, ঠিক আছে। গতিকে LEDGER লেটগাৰ। তাৰপাছত হৈছে প্ৰচেছ মানে হৈছে কিবা এটা কণ্ট্ৰল কৰি থৈ দিয়া। তাৰপিছত ৰেফ্ৰিজাৰেটৰটো জানোৱে, REFRIGERATOR ৰেফ্ৰিজাৰেটৰ, ফ্ৰিজ। তাৰপিছত হৈছে স্কাৰিলিয়াছ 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 মানে কি? মানে হৈছে এবিউচিভ অৰ ইনচাল্টিং। এমিনেন্স মানে কি? এমিনেন্স মানে হৈছে হাই ষ্টেটাছ, এমিনেণ্ট পাৰ্চন। গতিকে এইটো চিটো কাৰেক্ট হৈছে, এইটো কাৰেক্ট। তাৰপিছত লজাৰ হেডছ মানে হৈছে ষ্টেট অফ কনফ্লিক্ট নহ'লে ডিছএগ্ৰিমেণ্ট, ঠিক আছে। লজাৰ হেডছ কৰি এটা প্লুৰেল ফৰ্ম। হোৱাট ইজ দ্য প্লুৰেল ফৰ্ম নাইফ? নাইফটো হ'ব NIVES নাইফছ হৈ যাব, ঠিক আছে। NIVES নাইফছ অপশ্যন বি কাৰেক্ট। তাৰপিছত হৈ গ'ল ফেনমেননটো হ'ব ফেনমেনা অপশ্যন এটো কাৰেক্ট হৈ যাব। তাৰপিছত এয়াৰক্ৰাফ্টটো কি হ'ব? এয়াৰক্ৰাফ্টটো ছেমে থাকিব, এয়াৰক্ৰাফ্টে হৈ থাকে, বদলি নাযায়। fill in the blanks with the most appropriate tenseটো দিছে, ঠিক আছে। The train কি হ'ব এইটো? The train dash at Delhi station railway station 3 hours late. এইটো হৈ যাব arrived, ঠিক আছে। অপশ্যন এ কাৰেক্ট হৈ যাব। তাৰপিছত I have been living হ'ব। I have been living in Guwahati since I was child. তাৰপিছত after leaving Nagaon we dash on the Guwahati without shopping. এইটো হ'ব after leaving Nagaon we drove on the Guwahati without stopping. তাৰপিছত হ'ব he walked হ'ব, ঠিক আছে। WALKED he walked to school yesterday. তাৰপিছত হ'ব the woman brought a book this morning. তাৰপিছত হৈ যাব she drank DRANK she drank mojito on this morning. তাৰপিছত ৰেশমা
went to তিনচুকীয়া last year হ'ব। ঠিক আছে, এটা হৈ গ'ল fill in the blanks with the most appropriate words। I will write a letter to you tentatively। কি হ'ব? indicating the dates that indicating the dates of the program। তাৰপিছত how much did it cost to reach ডিব্ৰুগড় by car? COST হৈ যাব। তাৰপিছত he applied for and was কি হ'ব এইটো? এইটো হ'ব granted হৈ যাব। granted legal aid by Guwahati High Court Legal Service Committee। তাৰপিছত হ'ব dash by people perception it seems that democracy has succeeded in India। এইটো হ'ব কি? এইটো হ'ব আণ্ডাৰষ্টেণ্ডিং হ'ব। ঠিক আছে, আণ্ডাৰষ্টেণ্ডিং বাই পিপলছ পাৰচেপশ্যন ইট চিমছ ডেট দ্য ডেম'ক্ৰেচি হেজ ছাকচিড ইন ইণ্ডিয়া। তাৰপিছত দেয়াৰ আৰ কি হ'ব? দেয়াৰ আৰ ডেছ ভিউজ অন দ্য কুৱেশ্যন অফ গিভিং বোনাছ টু দ্য এমপ্লয়ী। দেয়াৰ আৰ divergent views on question of giving bonus to the employees। তাৰপিছত গ'ল এইটো হ'ব আৰ্টিচান। দ্য আৰ্টিচান ইজ ৱৰ্কিং অন উড। দ্য বুক ইজ এ ইউজফুল এডিশ্যন টু আৱাৰ লাইব্ৰেৰী হৈ যাব। তাৰপিছত হি ইজ এ স্কিল্ড ডেন্সাৰ। তাৰপিছত ৰহিম ৱাজ কনভিক্টেড হ'বনে? এইটো একিউজ হ'ব, একিউজ হ'ব। ঠিক আছে, ৰহিম ৱাজ একিউজ উইথ এ চিৰিয়াছ ক্ৰাইম। তাৰমানে চাৰ্জ উইথ এ ক্ৰাইম। তাৰপিছত ফ্ৰীডম এণ্ড ইকুৱেলিটি আৰ দ্য ইনএলাইনেবল হ'ব। ঠিক আছে, ইনএলাইনেবল ৰাইটছ অফ এভৰি ইণ্ডিভিজুৱেল। ইনএলিয়েনেবল মানে ৰাইটছ হুইচ কেনট বি টেকেন এৱে। তাৰপিছত হৈ গ'ল চুজ দ্য এপ্ৰপ্ৰিয়েট ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন অফ দ্য ফলোয়িং। ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন সুধিছে দ্য এনিমেল ডেট কি? এনিমেল ডেট ফিডছ অন গ্ৰাছ। এইটো হ'ব কি? হাৰ্বিভৰাছ। তাৰপিছত গভৰ্ণমেণ্ট বা স্মল গ্ৰুপ অফ পাৱাৰফুল পাৰ্চন। এইটো হ'ব মনাৰ্কি নহ'ব, অলিগাৰ্কি। অলিগাৰ্কি মানে গভৰ্ণমেণ্ট বা ষ্ট্ৰং গ্ৰুপ অফ পাৱাৰফুল পিপল ইজ কল্ড অলিগাৰ্কি। তাৰপিছত ৰেমেডি অফ অল ডিচিজ। সেইটো হ'ব কি? পেনেচিয়া। তাৰপিছত এ ফল্ডিং আমব্ৰেলা জেনেৰেলি ইউজ বাই লেডিজ। এইটো কি বুলি কোৱা হয়? এইটোক কোৱা হয় পেৰাচল। গতিকে দিছ ইজ অলছ' বিন কমপ্লিটেড and only few are left. Now we are going to do the 15 number question paper and আমি অলপ দেৰি ব্ৰেক ল'ম এতিয়া।
প্ৰায় 10-15 মিনিট এটা ব্ৰেক ল'ম। ঠিক আছে।
নমস্কাৰ কয়বাৰ। তো এতিয়া আমি চাম 50 নম্বৰ পেপাৰখন, ঠিক আছে। তো ইয়াত আহিলে জুডিচিয়েল এছিষ্টেণ্ট কহিমা। তাত কৈছে যে চুজ দ্য এপ্ৰপ্ৰিয়েট চিননিম বাচিব কৈছে। তো কলিউজন মানে কি? কলিউজন মানে হৈছে চিক্ৰেট এগ্ৰিমেণ্ট, ঠিক আছে। নহ'লে কনস্পিৰেচি যোনটোক কয়। তো উল্টাটো ক'লে চিননিম এইটোৱে হ'ব, কনস্পিৰেচি। তাৰপিছত হ'ব কনচেনচাছ মানে হৈ গৈছে জেনেৰেল এগ্ৰিমেণ্ট অৰ আনএনিমিটি। গতিকে আনএনিমিটি কনচেনচাছ মানে জেনেৰেল এগ্ৰিমেণ্ট। তাৰপিছত হৈ গৈছে বেনিভলেণ্ট মানে কি? বেনিভলেণ্ট মানে হৈছে শ্বয়িং কাইণ্ডনেছ। গতিকে হৈ গৈছে এইটো আনচাৰটো হ'ব ইয়াৰ কিন্তু জেনেৰিয়াছ। তাৰপিছত হাজাৰডাছ মানে হৈছে ডেঞ্জাৰাছ, ঠিক আছে, মানে পেৰিলাছ। তাৰপিছত ইমপ্ৰম্পটো মানে হৈ গৈছে ডান উইদাউট প্ৰিপাৰেশ্যন, ঠিক আছে। এতিয়া গতিকে কি হ'ব এইটো? এক্সটেম্পৰ হ'ব ইমপ্ৰম্পটো মানে ডান উইদাউট প্ৰিপাৰেশ্যন। মামথ মানে কি? মামথ মানে হৈছে হিউজ আৰু কলজেল, ঠিক আছে। গতিকে কলজেল। নেক্সাছ মানে কি? নেক্সাছ মানে হৈছে কনফ্লিক্ট কানেক্টিং। নেক্সাছ মানে কানেকশ্যন নহ'লে লিংক। গতিকে কোন হ'ব? কানেকশ্যন হ'ব। তাৰপিছত জিবে মানে হৈছে ইনচাল্ট। গতিকে এবিউজ হ'ব এইটো, ঠিক আছে। এবিউজ নহ'ব, এইটো টাউণ্ট হ'ব। টাউণ্ট মৰা, ইনচাল্ট কৰা, জিবে। তাৰপিছত পাৰ্চিমনি মিনিং হৈছে এক্সট্ৰিম উইলিংনেছ টু স্পেণ্ড, বহুত মন খৰচা কৰিবলৈ, সেইটো পাৰ্চিমনি বুলি কোৱা হয়। তো তাৰ এক্সপেণ্ডিচাৰ হৈ যাব। এক্সপেণ্ডিচাৰ নহ'ব, এইটো কি হ'ব? মিজাৰলিনেছ হ'ব। অপশ্যন ডি ইজ কাৰেক্ট। মিজাৰলিনেছ মানেও চেম। বহুত মানে খৰচী মানে পাৰ্চিমনি মানে মিজাৰলিনেছ। তাৰপিছত উবিকুইটাছ মানে হৈছে প্ৰেজেণ্ট এভৰিৱেৰ। তো মানে কি? অমনি প্ৰেজেণ্ট, অমনিপটেণ্ট নহয়, অমনি প্ৰেজেণ্ট। চুজ দ্য এপ্ৰপ্ৰিয়েট এণ্টনিম বাচিব কৈছে। ইম্পাৰ্টিনেণ্ট মানে হৈছে কি? তাৰ উল্টাটো হ'ব কৰ্টিয়াছ। ইম্পাৰ্টিনেণ্ট মানে হৈছে ৰুড অৰ ডিছৰেছপেক্টফুল, ঠিক আছে। ৰুড হ'লে ডিছৰেছপেক্টফুল। তাৰপিছত ইম্পেকেবল মানে হৈছে ফ্ল'লেছ। গতিকে অপজিটটো হ'ব ফল্টি। তাৰপিছত ইনকুইচিটিভ মানে হৈছে কিউৰিয়াছ। তাৰপিছত কিউৰিয়াছ তাৰমানে কি হ'ব? তাৰ উল্টাটো হ'ব কি? ইনডিফাৰেণ্ট হ'ব।
পিনেকলৰ এণ্টনিম হ'ব নাদিৰ। ঠিক আছে। পিনেকল মানে কি? জেনিথ। জেনিথ মানেও চেম হায়েষ্ট পইণ্ট। গতিকে নাদিৰ মানে হৈছে লৱেষ্ট পইণ্ট। ঠিক আছে, লৱেষ্ট পইণ্ট। ডিফিডেন্স। ডিফিডেন্স মানে হৈছে কি? ডিফিডেন্স মানে হৈছে চাইনেছ। ইয়াৰ অপজিটটো হ'ব কি? চেল্ফ এচুৰেঞ্চ। ডিফিডেন্স মানে হৈছে চাইনেছ। তাৰপিছত প্লেথৰা। প্লেথৰা মানে কি? প্লেথৰা মানে হৈছে এক্সেছ। এক্সেছ বেছিকে মানে। তো তাৰ উল্টাটো হ'ব কি? চাফিচিয়েণ্ট হ'ব। চাফিচিয়েণ্ট নহ'ব, ইয়াত হেৰি আছে, ডাৰ্থ আছে। ডাৰ্থ মানে হৈছে কি? স্কাৰচিটি। যদি এইটো নাথাকে, ডাৰ্থ নাথাকে, তেতিয়াহ'লে এইটো চাফিচিয়েণ্ট বুলিয়ে হ'ব। ঠিক আছে। তাৰপিছত আনস্ক্ৰুপুলাছ। আনস্ক্ৰুপুলাছ মানে কি? ডিছঅনেষ্ট। তাৰ উল্টাটো হ'ব অনেষ্ট। আনস্ক্ৰুপুলাছ মানে হৈছে ডিছঅনেষ্ট, তাৰ উল্টাটো হ'ব অনেষ্ট। তাৰপিছত এফিউলেণ্ট। এফিউলেণ্টৰ মিনিংটো কি হ'ব? এফিউলেণ্ট মানে হৈছে ৱেলথি। তাৰপিছত তাৰ উল্টাটো হৈ যাব ডিপ্ৰাইভড। ইউলজি। ইউলজি মানে হৈছে প্ৰেইজ। তাৰ উল্টাটো হৈ যাব কি? কণ্ডিমেনেশ্যন। তাৰপিছত স্পৰেডিক। স্পৰেডিক মানে হৈছে ইৰেগুলাৰ, নট ৰেগুলাৰ। ইৰেগুলাৰ। তাৰ উল্টাটো হৈ যাব কি? ৰেগুলাৰ। তাৰপিছত কৈছে যে ইন দিছ কুৱেশ্যনছ এ পাৰ্ট অফ দ্য চেণ্টেন্সেছ ইজ বল্ড হুইচ মানে এই যোনটো পাৰ্ট বল্ড আছে এইটো মানে ইম্প্ৰুভমেণ্ট কি হ'ব সুধিছে। সেইটো কৈছে দ্য কণ্ট্ৰেক্টৰ ডিড নট কিপ হিজ প্ৰমিছ ডেট দ্য ৱৰ্ক উইল বি ফিনিছড বিফ'ৰ অৰ এণ্ড অফ দ্য উইক। তো এইটো যদি চাব যাওঁ আমি, তেতিয়াহ'লে এইটো উড হ'ব। ঠিক আছে। দ্য কণ্ট্ৰেক্টৰ ডিড নট কিপ হিজ প্ৰমিছ ডেট দ্য ৱৰ্ক উড বি ফিনিছড বিফ'ৰ এণ্ড এণ্ড অফ দ্য উইক। তাৰপিছত কৈছে এ ক'ল্ড ড্ৰিংক ইজ প্ৰিফাৰেবল দেন টি ইন দ্য ছামাৰ। এইটো প্ৰিফাৰেবল টু হ'ব। বি এইটো কাৰেক্ট হ'ব, দেন নহয়। ইফ ইউ কাম এক্ৰছ এনি আমব্ৰেলা এনিৱেৰ ব্ৰাইট ব্ৰিং ইট টু মি উইল ইউ, এইটো হ'ব। তাৰপিছত অলদো ইয়'ৰ এক্সাম it carefully although you examine it carefully you will notice some flaws. এইটো হ'ব unless you examine it carefully। ঠিক আছে। unless নহ'ব, এইটো despite হ'ব। despite you examine it carefully you will notice some flaws. তাৰপিছত I wish my bus did not arrive so late, then I could have reached home before breakfast. I wish my bus এইটো হ'ব কি? had not arrive হ'ব।
I wish my bus had not arrived so late. Then I could have reached home before breakfast. তাৰপিছত কৈছে for alternative choose the substitute for given words. One word substitution কৈছে আকৌ. The act of looking back upon the past events, that is retrospection. তাৰপিছত something that cured any devil or trouble. এইটো হ'ব something that cures any devil or এইটো হ'ব পেনেকিয়া. তাৰপিছত হ'ব person who doubts the truth of particular claim. Person who doubts the truth of particular claim. এইটো হ'ব skeptic. A person who doubts the truth of the particular claim. Something kept as a reminder of an event. Something kept as a reminder of an event. কি হ'ব এইটো? এইটো হ'ব souvenir. Something kept as a reminder of an event. Something kept as a reminder of an event. সেইটো হ'ব souvenir. Speaking without preparation. কি হ'ব এইটো? এইটো হ'ব extempore. Speaking without preparation. একো প্ৰিপাৰেশ্যন নোহোৱাকৈ কিবা এটা কোৱাটোক extempore বুলি কয়. তাৰপিছত কৈছে যে বেষ্ট এক্সপ্ৰেছেছ মিনিং ইডিয়ম এণ্ড ফ্ৰেজ কথা সুধিছে, ঠিক আছে। কমিউনিকেটিভ ইংলিছ ইজ আচিলেইছ হিলছ ফৰ দ্য জব এক্সপাইৰেশ্যন। এইটো কি? কমিউনিকেটিভ ইংলিছ ইজ দ্য এচিলিছ হিল ফৰ দ্য জব এক্সপিৰেশ্যন। তো কৈছে এচিলিছ হিল। এচিলিছ হিল মানে কি? এচিলিছ হিল মানে হৈছে উইক স্পট। He is known for blowing his own trumpet. ইয়াত আছে কি? Blowing his own trumpet মানে কি? Blowing his own trumpet মানে হৈছে boosting. So negative arguments generally end up in smoke when the members sit together to discuss important strategies. তো ইয়াত কোনটো উঠিছে? End up in smoke. ঠিক আছে? End up in smoke. End up in smoke মানে কি? Become useless finally. ঠিক আছে? End up in smoke. তাৰপিছত Ram has very calculative and always has an axe to grind. Axe to grind. An axe to grind মানে কি? An axe to grind মানে হৈছে has a private agenda. The police looked all over for him but drew a blank. মানে কি? মানে হৈছে did not find him. এতিয়া আহি গ'ল কি এইখিনি? Find which part, কোনটো পাৰ্টৰ ইৰৰ আছে সুধিছে। এইটো মই ডাইৰেক্ট কৈ দিছোঁ, ঠিক আছে। চাই নাথাকোঁ আৰু এইটো। অপশ্যন চি, এইডোখৰত ইৰৰ আছে এই পাৰ্টটোত। As if she saw me before, এইটো কি হ'ব? As if she had seen me before হ'ব। তাৰপিছত 37টোত বিটোত ভুল আছে। Stem from his, ইয়াত কি হ'ব? Stems from his হ'ব। এইটো এছ এটা লাগিব। তাৰপিছত এইটো হ'ব 38 নম্বৰটোত কোনটো হ'ব? এইটো চব ঠিক আছে, নো ইউৰ। তাৰপিছত মিষ্টাৰ আটকা আচুমি is coming to dinner. এইটো কি হ'ব? এইটোতো একেই। কি আছে এইটো? নো ইউৰ, কোন ঠিকেই আছে চব। তাৰপিছত each one of his sisters were hardworking. এইটো ইয়াত চাই গম পাইছে এইটো ভুল আছে। চিটোত were hardworking নহ'ব, এইটো ক'ব was hardworking হ'ব, কাৰণ এইটো থাৰ্ড পাৰ্চন আছে। তো এইকেইটা হৈ গ'ল। এতিয়া 52 53খন পেপাৰ আছে, কৰি লওঁ জল্দি জল্দি।
আৰু বেছি নাই 30টা কুৱেশ্যন আছে পেপাৰত। তো কৈছে যে কি কৈছে অপজিট ৱৰ্ড মানে এণ্টনিম পাংচুৱেল। পাংচুৱেল মানে একদম টাইম টু টাইম, ঠিক আছে। তাৰ উল্টাটো হ'ব ডাইলেটৰী, অলৱেজ লেট। ছাবচিকুৱেণ্ট মানে হৈছে ফলোয়িং আফটাৰ, ঠিক আছে। তাৰ উল্টাটো কি হ'ব প্ৰায়ৰ। ছাবচিকুৱেণ্ট মানে পিছত ফ'ল' কৰা, প্ৰায় মানে আগতে। তাৰপিছত এপ্ৰপ'জ মানে হৈছে পাৰ্থিনেণ্ট, তো তাৰ অপজিটটো হৈছে ইৰিলেভেণ্ট। তাৰপিছত ট্ৰানজিটৰী মিনিং হৈছে টেম্পৰেৰী। তাৰপিছত তাৰ উল্টাটো কি হ'ব টেম্পৰেৰী মানে অপজিটটো হ'ব বেছিক নহ'লে ফাণ্ডামেণ্টেল। ইন্ট্ৰিনচিক মানে কি? ইন্ট্ৰিনচিক মানে হৈছে এচেঞ্চিয়েল। তাৰ উল্টাটো হ'ব বিয়েৰেবল। তাৰপিছত কৈছে চুজ দ্য ৱৰ্ড ডেট most nearly same as the given words. হাইপথেচিছ তাৰমানে কি? এইটো হ'ব থিয়ৰী। তাৰপিছত ইনপিচেবল মানে হৈছে ফ্ল'লেছ। তাৰপিছত নাৰ্চাৰ মানে হৈছে ইনপিচেবল মানে কি? ইনপিচেবল মানে হৈছে উইদাউট এনি ফল্ট, ঠিক আছে। ফ্ল'লেছ। নাৰ্চাৰ মানে কি? নাৰ্চাৰটো হ'ব ছেপাৰেট কনফেষ্ট নহ'ব, নাৰ্চাৰটো হ'ব ফষ্টাৰ। ডায়াৰ মানে হৈছে ভেৰি চিৰিয়াছ অৰ এক্সট্ৰিম, গতিকে কি হ'ব ডি এক্সট্ৰিম। তাৰপিছত প্ৰিকেৰিয়াছ মানে হৈছে আনছেফ অৰ ডেঞ্জাৰাছ, ঠিক আছে। আনছেফ প্ৰিকেৰিয়াছ মানে বহুত ডেঞ্জাৰাছ খতৰা বস্তু মানে এইটো মানে হৈছে ডেঞ্জাৰাছ। এনালজি পেয়াৰ্ছো দিছে, ঠিক আছে। এইটো জেনুইন চাইমুলেটেড, এইটো কি হয়? জেনুইন হৈছে চাইমুলেটেড হৈছে, ঠিক আছে। এটা উল্টাটো হৈছে গতিকে ইয়াতো কি হ'ব উল্টাটো হ'ব আনএফেক্টেড, বম্বাষ্টিক হৈ যাব। তাৰপিছত পেডিয়াট্ৰিচিয়ান তাৰপিছত আছে ডাৰ্মাটলজিষ্ট। যদি ডাৰ্মাটলজিষ্ট স্কিন ডক্টৰটো কি হয়? ডাৰ্মাটলজিষ্ট, ঠিক আছে। স্কিন কেয়াৰ যোনে কৰে, স্কিন যোনে ট্ৰিট কৰে সি ডাৰ্মাটলজিষ্ট। গতিকে পেডিয়াট্ৰিচিয়ানটোক কোনে কাক ট্ৰিট কৰে? চাইল্ডক। এক্সিজেঞ্চি মানে হৈছে ইমাৰ্জেঞ্চি, ঠিক আছে। এক্সিজেঞ্চি মানে কি? ইমাৰ্জেঞ্চি মানে আৰ্জেণ্ট চিটুৱেশ্যন। তাৰপিছত এক্সপেঞ্চিভ হ'লে কি হ'ব? এক্সপেঞ্চিভ হ'লে হ'ব এক্সপানচিভ। এইটো এক্সপেণ্ড নহয়, এক্সপানচিভ মানে বহলোৱা। তো কি হ'ব এইটো? ফ্ৰেণ্ডলি হ'ব। তাৰপিছত মটিভ যদি হয় ডেক'ৰেশ্যন, ঠিক আছে। মটিভ ইজ এ ডেক'ৰেশ্যন, গতিকে ইউলজি কি হ'ব? ইজ এ প্ৰেইজ।
তাৰপিছত ইলাষ্ট্ৰেশ্যন আৰু আছে ক্লেৰিটি। ইলাষ্ট্ৰেশ্যন ব্ৰিংছ ক্লেৰিটি, গতিকে কনষ্ট্ৰাকশ্যন ব্ৰিংছ কি নেৰ'য়িং, কনষ্ট্ৰিকশ্যন ব্ৰিং নেৰ'য়িং। তাৰপিছত এতিয়া চাওঁ আমি চিমিলাৰ ৰিলেশ্যনশ্বিপ। বুকেট ফ্লাৱাৰ মুঠাটোক কি কয়, বুকেট বুলি কয়। বডিটো স্কিন নকয়, লিংকটোক চেইন কয়, ঠিক আছে। তাৰপিছত বুকছ পেজেছ, কোনটো হ'ব? এইটোৱে হ'ব পেজেছ, বুকছ পেজেছ কালেকশ্যনটো বুক এখন বনি যায়। তাৰপিছত জাৰ্ম হ'লে যদি ডিচিজ, জাৰ্মে কি কৰে, ডিচিজ কৰে, জাৰ্মৰ পৰা ডিচিজ হয়। গতিকে কি হ'ব, মেনৰ পৰা ওমেন হয় নেকি? নহয়। ৱাৰৰ পৰা ডিষ্ট্ৰাকশ্যন হয়, ডক্টৰৰ পৰা মেডিচিন নহয়, অনাৰৰ পৰা চব হয় নেকি? এইটো নহয়, ৱাৰৰ পৰা ডিষ্ট্ৰাকশ্যন হয়। তাৰপিছত স্পেয়াৰ ডাৰ্ট, স্পেয়াৰ এণ্ড ডাৰ্ট আৰ বথ এনেকৈ দলিয়াই দিয়া ৱেপন হয়, ঠিক আছে। গতিকে কেনন আৰু যোনটো গান সেইটো ছেমে হয়, ষ্টাইল একদম যোনটো ষ্টাইলত গুলিয়াই, এইটো এটা থাকে নহয়, ট্ৰিগাৰ এটা থাকে নহয়, সেইটো গান। কেননটোতো একেই ন, এনেকুৱা। ক'ত পৰিব ঠিক নাই। তাৰপিছত আৰ্গুমেণ্ট আৰু ডিবেট। ডিবেটত কি হয়, আৰ্গুমেণ্ট হয়। গতিকে পিছত কি হয়, ভাইলেঞ্চ হয় নেকি? কণ্টেষ্টত কি হয়, ফাইট হয়। এইটো হৈছে অলপ, ঠিক আছে। গতিকে বিটোৱে হ'ব, কণ্টেষ্টত ফাইট হয়। তাৰপিছত লেটাৰ ৱৰ্ডছ, ঠিক আছে। লেটাৰৰ পৰা ৱৰ্ডছৰ পৰা লেটাৰৰ পৰা ৱৰ্ডছ বনে, ঠিক আছে। গোটেই ক্লাইবৰ পৰা পিপল বনে নেকি? নবনে। তাৰপিছত পেজৰ পৰা বুক বনে, য়েছ বনে। প্ৰডাক্টৰ ফেক্টৰী নবনে। পিকচাৰৰ পৰা কেৰিয়ান নবনে। এতিয়া আমি চাওঁ যে কি চুজ দ্য অড ওৱান আউট, অড ওৱান কোনটোত আছে, ঠিক আছে। তো এতিয়া ড্ৰেছ এটায়াৰ ছেইম হয়, মনোগ্ৰামটো নহয়। গতিকে অপশ্যন ডিটো কাৰেক্ট হৈ যাব। মনোগ্ৰাম মানে কি? মনোগ্ৰাম মানে হৈছে ইজ এ চিম্বল অৰ ডিজাইন। তো বিনছ, পিচ, বাৰ্লি, বিনছ একেই, পিচ একে, বাৰ্লি একে, এইটো গতিকে লেণ্টিলছটো নহ'ব, এইটো অপশ্যন ডি কাৰেক্ট হৈ যাব। নাই এইটো বাৰ্লিটো হ'ব, এইটো বেলেগ। তাৰপিছত বুটেনি, চেৰিকালচাৰ, হৰ্টিকালচাৰ, কালচাৰ, এইটো বেলেগ কালচাৰটো। তাৰপিছত নাইলন, চিল্ক, জুট, কটন, নাইলনটো বেলেগ আৰ্টিফিচিয়েল, বাকীটা নেচাৰেল। লবি, পৰ্টিকো, ৰিচেপশ্যন, কৰিডৰ। লবিটো বেলেগ এটা বস্তু, অপশ্যন এটো হৈ যাব। লবিটো ৱেটিং এৰিয়া হয়, বাকীকেইটা কি হয়, ভিতৰত থাকে। লবিটো বেলেগ হৈ যায় বস্তুটো। চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ইডিয়মছ। ইডিয়মছৰ কৈছে গ' টু দ্য ডগছ মানে হৈছে টু ডিজেনাৰেট, ডিক্লাইন অৰ ডিজেনাৰেট। টু পাম্প আপ মানে হৈছে টু ইনফিউজ উইথ এনথিউজিম, এনথুজিয়াজিম। টু পাম্প আপ মানে হৈছে মিনিং এনাৰ্জেটিক, এনথুজিয়াজিম, এনকাৰেজমেণ্ট। টু পুট ওৱান চেল্ফ আউট মানে হৈছে কি? তাৰ মানে হৈছে টু টেক পেইন অৰ ডু ছামথিং।
To put oneself out মানে to take pains and do something. তাৰপিছত set one's face against, তাৰমানে কি to set face, to set one's face against মানে হৈছে to be opposed to. This is correct. এতিয়া চাম in a sense. In a sense মানে হৈছে to some extent. তো এইখিনি হৈ গ'ল কমপ্লিট। আৰু দুখন পেপাৰ আছে কৰিলোঁ, এইটো কেইটা কুৱেশ্যন আছে, বেছি কুৱেশ্যন নাথাকিব, ইয়াত কেইটা থাকিব 50টামান থাকিব। বেছি নাই, এখন 70টা আছে মান আছে এইটো কুৱেশ্যন। 2016ৰ পেপাৰ এখন, ঠিক আছে। তো অলপমান ব্ৰেক লৈ লৈছোঁ। আমি চাওঁ, চুজ এন এপ্ৰপ্ৰিয়েট আৰ্টিকল বহাব গৈছে, ঠিক আছে। লায়নটো কি হ'ব? এ লায়ন হ'ব, ঠিক আছে, এ লায়ন। তাৰপিছত লেটছ প্লে নো আৰ্টিকল। তাৰপিছত দ্য থিফ ৱাজ চেণ্ট টু দ্য প্ৰিজন, ঠিক আছে। তাৰপিছত মিট ইউ কুক টেষ্ট, দ্য মিট হ'ব। নো আৰ্টিকল হ'ব, ঠিক আছে, দ্য মিট নহ'ব। তাৰপিছত কুৱেশ্যন নম্বৰ 5, দিছ ইজ দিছ কাৰ আই বট য়েষ্টাৰডে, দিছ ইজ দ্য কাৰ ইউ হৈছে তাই, ইউৰোপিয়ান হৈছে যে, সেইটো কাৰণে এ হ'ব। মানে চক, এতিয়া কেছটো এনেকুৱা, এতিয়া ইউৰোপিয়ানটো ইউ হৈ গৈছে হয় নাই, লেটাৰ কেইটা আছে 26টা আছে। তাৰ ভিতৰত ভাৱেলো আছে কেইটামান, এটা কনচনেণ্টো আছে। এতিয়া যদি এটা ৱৰ্ড, এতিয়া ধৰ ইউৰোপিয়ানটো স্পেলিং হওঁতে ইউ এই আৱাজ ওলাইছে ন, সেইকাৰণে সেইটো কি হৈ যাব? এ হ'ব।
তো তেনেকুৱা ধৰণৰ কথা। ইগল, ইউৰোপিয়ান ইউনিভাৰ্চিটি, ইউনিফৰ্ম, সেইটো ডাইৰেক্ট ইউৱে হৈছে, গতিকে সেইটো কি হ'ব, এ হ'ব। এন ক'ত বহিব, যেতিয়া মানে আগফালে যোনটো চাউণ্ডটো মানে কি হ'ব লাগিব, এই যে এ ই আই অ' ইউ, এই চাউণ্ডকেইটা কৰিব লাগিব মানে, তেতিয়াহে কি হ'ব, এন বহিব। গতিকে সেইটো কথা। চুজ এপ্ৰপ্ৰিয়েট এডজেক্টিভ, এডজেক্টিভ বাচিব কৈছে, ঠিক আছে। এডজেক্টিভ মানে কি আছিলে, নাউন, যোনটো নাউনৰ মানে বিশেষ গুণ বুজায়। এইটো কি হ'ব, এইটো হ'ব ছিজনেল, ঠিক আছে। বিশেষ নাউন বুজাইছে, নাউনৰ বিশেষ গুণ বুজাইছে, ছিজনেল। কালাৰিং হ'ব নেকি, নহয়, কালাৰচোন হ'ব, কালাৰলেছ, কালাৰ্ড হ'ব, কালাৰটো নহ'ব, কালাৰলেছ হ'ব। এইটো অলপ ট্ৰিকি আছিলে। এক্সপ্ল'জনটো কি হ'ব, নাউনৰ বিশেষ গুণ হ'ব লাগিব, এক্সপ্ল'চিভ হৈ যাব। পাৰ্লিয়ামেণ্ট, নাউনৰ বিশেষ গুণ কি হ'ব, এইটো পাৰ্লিয়ামেণ্টৰ বিশেষ কোনটো ৱৰ্ডে গুণটো বুজাব ইয়াৰ, পাৰ্লিয়ামেণ্টেৰী, পাৰ্লিয়ামেণ্টলি, পাৰ্লিয়ামেণ্টৰী, পাৰ্লিয়ামেণ্টেড, হা, এইটো হ'ব কি হ'ব, মেণ্টেৰীটো হ'ব, ঠিক আছে। টক, টকেটিভ নহ'ব, টকিঙো নহ'ব, টকেটিভটোৱে হ'ব, কাৰণ ই বিশেষ গুণ বুজাইছে ন নাউনৰ, সেইটোৱে। চুজ দ্য কাৰেক্ট টেন্স, তো কাৰেক্ট টেন্সটো বাচিব দিছে। ৰাম ইজ ৰানিং, এইটো কি, চিম্পল প্ৰেজেণ্ট, চিম্পল প্ৰেজেণ্ট হ'ব জানো এইটো, এইটো হ'ব প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স, ৰানিং হৈ আছে যে। তাৰপিছত কি, জৰাম থাংগা ৱাজ বৰ্ণ ইন মিজোৰাম, পাষ্ট টেন্সৰ কথা কৈছে, সেইটো হ'ব চিম্পল পাষ্ট। তাৰপিছত কিম উড হেভ ৰিচ লুংলে বাই দিছ টাইম, কিম উড হেভ ৰিচ লুংলে বাই দিছ টাইম, এইটো হ'ব পাৰফেক্ট টেন্স, প্ৰেজেণ্ট কণ্টিনিউৱাছটো নহ'ব, চিম্পল ফিউচাৰো নহয় এইটো, গতিকে হ'ব এইটো ফিউচাৰ পাৰফেক্ট টেন্স। আই শ্বেল ভিজিট চাৰ্চ টুমৰো, এইটোতো ফিউচাৰটো আহি গ'ল, আই শ্বেল ভিজিট চাৰ্চ টুমৰো, তো চিম্পল ফিউচাৰে হ'ব। তাৰপিছত ইট হেজ বিন ৰেইনিং হেভিলি, ইট হেজ বিন, ঠিক আছে, ইট হেজ বিন কণ্টিনিউৱাছ হৈছে, এইটো তাতে খতম, চেছ। প্ৰেজেণ্ট কণ্টিনিউৱাছ হ'ব নেকি, নে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ হ'ব, সেইটো হ'ব প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ। কিয় হ'ব, কাৰণ হেজ বিন ৰেইনিং ইণ্ডিকেটছ দ্য একশ্যন কণ্টিনিউইং টু প্ৰেজেণ্ট, ঠিক আছে। এতিয়া আকৌ প্ৰিপজিশ্যন বহাব গৈছে, আই শ্বেল মিট ইউ এট, হ'ব এট 6 o'clock। তাৰপিছত হি কামছ বাই এ মটৰ চাইকেল, হোৱাট ইউ লুকিং ফৰ, হোৱাট আৰ ইউ লুকিং ফৰ, হোৱাট আৰ ইউ লুকিং এট, এইটো লুকিং এট হ'ব।
Can you agree with my proposal? Can you agree? কি হ'ব এইটো? Can you agree to my proposal হ'ব? অপশ্যন ডি। তাৰপিছত জেমছ লংছ for my friendship. তাৰপিছত I will think about the matter. I am interested in reading novels. তাৰপিছত হৈ গ'ল find the correct synonyms of the bold words heartily, hearty, heartiest বুলি কয় যে heartily welcome কৰা তাৰমানে কি cordialটো একে চেমে বুজাব। Most of the neighbors quarrel among themselves. Quarrel মানে কি dispute, fight গোটেইখিনি আৰু ঠিক আছে। গতিকে হ'ব কি হ'ব এইটো অল্টাৰকেট হ'ব ঠিক আছে। quarrel মানে অল্টাৰকেট। তাৰপিছত after half an hour the rain ceased মানে কি stopped খতম অপশ্যন বি হ'ব। তাৰপিছত this evening rains are probable মানে possible আৰু likely probable মানে কি likely loyal মানে কি faithful। তাৰপিছত the road should be repaired immediately মানে কি at once। তাৰপিছত আহি গ'ল select the proper prefix demerit মেৰিটৰ আগত ডিটো লগাই দিলে ডিমেৰিট বনি যাব। স্মকিং স্পকেনটো আগত কি হ'ব আউটস্পকেন। চাৰ্কেল এইটো কি ছেমি চাৰ্কেল বিটো হ'ব। এন চাৰ্কেলো হ'ব এইটো। ডিকম্প'জড DE। তাৰপিছত হৈ গ'ল হিউমেন আনহিউমেন। তাৰপিছত আহিলে ফিলিং দ্য ব্লেংকছ কাৰেক্ট স্পেল্ড এইটো হ'ব এফিডেভিট ডিটো কাৰেক্ট হৈ যাব EAFFI DAVIT এফিডেভিট। তাৰপিছত হৈ গ'ল এডভাৰ্চিটি ADVERSITY এডভাৰ্চিটি অপশ্যন বি ইজ কাৰেক্ট। তাৰপিছত এনিমিটি ENMITY এনমিটি অপশ্যন এ ইজ কাৰেক্ট। তাৰপিছত হৈ গ'ল চাইক'লজিকেল psychological গ'ল এইটো কাৰেক্ট। তাৰপিছত চুজ দ্য এপ্ৰপ্ৰিয়েট নেৰেশ্যন বাচিব গৈছে এইবোৰ নাচাওঁ নেৰেশ্যন ঠিক আছে। এতিয়া হৈ গ'ল প্ৰনাউন্স টু কাৰেক্ট দ্য চেণ্টেন্স প্ৰনাউন্স when a little boy grabbed the lizard এইটো কি হ'ব its tails broke off his hand। some of these clothes are
Hmm. Mine and the rest of them belongs to Jack. The solicitor wrote a letter to Michael and me in which he asks us if we could settle the matter between us. তাৰপিছত হৈ গ'ল এইটো these two rings here on my little finger belong to my grandmother. এইটো এক্টিভ এণ্ড পেচিভ চেণ্টেন্স এইবোৰ নাহে আহিব পাৰে কিন্তু চান্সেছ ইজ ভেৰি লেছ টু বিকাম এইটো এপ্ৰপ্ৰিয়েট ভাৰ্ব এণ্ড ৱৰ্ডছবোৰ চাইছোঁ ঠিক আছে এ জাৰ্নেলিষ্ট হু ডেজ ডিটেইন ইন এ চিটি ফৰ মোৰ দেন এ ইয়াৰ জাৰ্নেলিষ্ট হু কি হ'ব এইটো এইটো হ'ব journalist a journalist who it has been detained in a city for more than a year তাৰপিছত হ'ব you can maintain a healthy weight if you keep exercising keep out yourself from bad company if you wants to study well তাৰপিছত হৈ গ'ল এইটো want হ'ব wants নহ'ব one হ'ব if you want to study well তাৰপিছত হৈ গ'ল during day I keep myself busy I keep myself busy with my studies and at night I do my homework whenever I feel alone I usually talk to my mother তাৰপিছত bring in a relationship is full-time job being in a relationship is a full-time job so do not apply if you are not ready are not ready the successful people always always এইটো হ'ব always have two things one determination and second is sincerity Adam who is my brother is a slow runner ঠিক আছে তাৰপিছত even though I am not intelligent but he gave me chance to work here even though I am not intelligent but he could হ'ব no he will হ'ব future হ'ব he will give me a chance to work here sometime I like to spend my time alone it refresh my mind to refreshes my mind to refreshes my mind to গতিকে এইটো আছিল এইকেইটা আছিল হৈ গ'ল এইকেইটা লাষ্ট এখন পেপাৰ আছে এখন কৰি দিওঁ আৰু ঠিক আছে প্ৰট'কল এছেছন ছাবঅৰ্ডিনেট ক'ৰ্ডত আহিছিলে এখন
কিমানটা পেপাৰ আছে টোটেল 50টা কুৱেশ্যন আছে উই মাষ্ট কি এবাইড বাই দ্য টাৰ্মছ অফ কণ্টেক্ট এই BID এবাইড হ'ব ঠিক আছে তাৰপিছত none of the bedrooms have been fitted কি হ'ব none of the bedrooms had been fitted with the doors he has been absent এইটো হ'ব 4 why are you angry with me তাৰপিছত it is not difficult to it is not account কি হ'ব account for হ'ব it is not difficult to account for disappearance of Buddhism from India তাৰপিছত হ'ব on hearing of his friend that he moved হ'ব এইটো to tears তাৰপিছত hardly had I finished one book before another was present to me before নব এইটো hardly I finished one book then another book was presented to me তাৰপিছত one evening this honest man came to our house one evening honest n হ'ব an honest man কাৰণ honest বুলি কৈছে হৈছে নাই honest গতিকে AEIOU গতিকে এইটোতো কি হ'ব ভাৱেল হয় নাই গতিকে এইটো n হৈ যাব the income derived dash ownership of land is commonly called rent the income derived from ownership of land commonly called rent তাৰপিছত they soon brought the fire under control ঠিক আছে under control তাৰপিছত হৈ গ'ল he had to almost alone when he had been involved in a difficult situation last year he had to almost alone where he had been involved in difficult situation last year he had to almost alone when he had been involved in a difficult situation last year to কি হ'ব এইটো হ'ব bear up ঠিক আছে তাৰপিছত হৈ গৈছে my brother is fond of travel books but I prefer novels fond হ'লে off হয় তাৰপিছত those remarks will not shake him he is কি হ'ব incapable to criticism ঠিক আছে our country has become citadel of democracy in the modern world তাৰপিছত হৈ গ'ল the guard dash the whistle blow হ'ব the guard blow the whistles তাৰপিছত হ'ব no sooner did we go out
Then it began to rain. Do you know hmm, how to swim? মানে 18 number 2. Yes, how to swim. Do you know how to swim? তাৰপিছত the dash of this what it's too much. The price of this, the cost, the value, the money কি হ'ব এইটো? The price of this watch it's too much. তাৰপিছত a real saint guards of the temptation of the false and fleeting things of this world. এইটো কি হ'ব? এইটো against. তাৰপিছত আহি গ'ল কি হ'ব এইটো ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন ঠিক আছে এ পাৰ্চন হু ডাজ নট বিলিভ ইন এক্সিষ্টেঞ্চ অফ গড এইটো জানোৱে আমি এথিষ্ট তাৰপিছত এ বুক অৰ ৱৰ্ক অফ আৰ্ট ডেট অথৰ ইজ নট নন এননিমছ ঠিক আছে তাৰপিছত টু মুভ আউট অফ ওৱানছ অ'ন কাণ্ট্ৰি টু মুভ আউট অফ ওৱান অ'ন কাণ্ট্ৰি তো এইটো কি বুলি কয় এইটো কয় এমিগ্ৰেট ঠিক আছে টু মুভ আউট ওৱানছ অ'ন কাণ্ট্ৰি তাৰপিছত ইনচেনচিবল টু টাচ এইটো কি কয় এইটোকে নাম্ব মানে হৈছে ইনচেনচিবল টু টাচ অফ ফিলিং তাৰপিছত এ পাৰ্চন হু কম্পাইলছ এ ডিক্সনাৰী তাক কোৱা হয় কি লেক্সিকোগ্ৰাফাৰ যোনে ডিক্সনাৰী লিখে তাৰপিছত চুজ এপ্ৰ'প্ৰিয়েট চিননিম বাছি গৈছে ছেম ৱৰ্ডছ ভেক্সড মানে হৈছে কি ভেক্স মানে হৈছে চিননিম আনৰিজল্ভ তাৰপিছত একুইছেঞ্চ অ'কে একুইস্ক মানে কি একুইস্ক মানে হৈছে এগ্ৰি তাৰপিছত এপেণ্ড মানে কি এপেণ্ড মানে হৈছে এটেষ্ট তাৰপিছত ডেৰিলেকশ্যন মানে হৈছে নেগলিজেঞ্চ অফ ডিউটি তাৰপিছত জেনেচিছ মানে হৈছে বিগিনিং ঠিক আছে তাৰপিছত হৈছে এতিয়া কি কৈছে চুজ দ্য এণ্টনিম বাজিব কৈছে হয় নাই নাদিৰ মানে লৱেষ্ট পইণ্ট আৰু জেনিথ মানে আছে হায়েষ্ট পইণ্ট উল্টা অপজিট ফ্লিমচি অপজিটটো হ'ব কি চলিড তেনেকৈ মেলিঙৰ অপজিটটো কি হ'ব এইটো হ'ব প্ৰেইজ তাৰপিছত এম্বিগুৱাছ মানে হ'ব ক্লিয়াৰ তাৰপিছত ৰেকলেছ বিহেভিয়াৰ ৰেকলেছ মানে তাৰ উল্টাটো হ'ব কি কচিয়াছ ঠিক আছে এতিয়া ইয়াত কি হৈছে ৱৰ্ডকেইটা ইন লুক আণ্ডাৰলাইন পাৰ্ট অফ দ্য in these questions look at the underlined part of the each sentence below the each sentence three possible substitution abc given if one or the substitution is better than the other underlined part then select the substitution your response মানে ৱৰ্ডত ছাবষ্টিটিউশ্যনে কৈছে আৰু ঠিক আছে ছাবষ্টিটিউশ্যন নহয় এই লাৰ্ণটোৰ বদলি কিবা ইম্প্ৰুভমেণ্ট আহিব নেকি সুধিছে যোনটো এপ্ৰ'প্ৰিয়েট হ'ব he was not so good at doing sums at schools as I was he was not good হ'ব এইটো in ঠিক আছে good in doing sums the teacher was unhappy to find that the boy had lied rather than telling the truth teacher was unhappy the teacher was unhappy to find that the boy lied as a past tense rather than telling the truth এইটো হ'ব instead rather than tell নহ'ব telling নহ'ব rather than tell
হ'ব ঠিক আছে rather than tell the truth তাৰপিছত I have seen on the movies yesterday দে এইটো I have seen নহ'ব ঠিক আছে এইটো কি হ'ব I saw movies the movies yesterday one should be particular when he is crossing a busy lane one should be particular when he is crossing a busy lane তো সি এইটোত হ'ব one should be particular when he will be crossing a busy lane তাৰপিছত we spoke about yesterday have not we spoke about this yesterday এইটো হ'ব have not নহ'ব এইটো হ'ব কি এইটো হ'ব had not we ঠিক আছে তাৰপিছত হৈ গ'ল এইটো ঠিক আছে এইটো ন ইম্প্ৰুভমেণ্ট হ'ব হেভ নট উইথে হ'ব ঠিক আছে তাৰপিছত এতিয়া আমি চাওঁ কি কৈছে এইটো fill in the blanks with the choosing most appropriate alternatives বাচিব দিছে Sam repaired the card was repaired by Sam ঠিক আছে এইটো এইটোৱে কাৰেক্ট হৈ যাব তাৰপিছত the monument had been visited by many tourists এইটো মানে টেন্সটো উল্টা পুল্টা কৈছে the monument has been visited by many tourists have visited the monument তাৰপিছত my uncle used to pay the bills the bills used to be paid by my uncle তাৰপিছত the work has been done by John তো কি হ'ব John has done the work ঠিক আছে John has done the work তাৰপিছত the emperor gave him a reward he will তো নহ'ব এইটো কি হ'ব he was given a reward by the emperor অপশ্যন চি কাৰেক্ট হৈ যাব তাৰপিছত idiom and phrases আহি গ'ল আকৌ talk to her little louder because she is hard of hearing মানে কি হ'ব এইটো হ'ব deaf শুনি নাপায় কাণেদি the rank and file fails to understand the policies of the new government rank and file তো এইটো কি হ'ব the rank and file fail to understand the policies of the new government তো এইটো কৈছে কমন পিপুলৰ কথাই কৈছে the politicians arrested in criminal activities often go scot free in the country ঠিক আছে the politicians arrested criminal activities often go scot in the country কি হৈছে এইটো go away unpunished তাৰমানে হ'ব the agreement was made in black and white to avoid any trouble in future তো কৈছে the agreement was made in black and white to avoid any trouble in future তো in writing বুজাইছে ঠিক আছে তাৰপিছত ইণ্ডিয়া
India is progressing by leaps and bounds in software sectors. তো লিপস এণ্ড বাউন্সটো কি বুজাব? এইটো হ'ব শ্ল'লি হ'ব, নহয় নহয়, ভেৰি কুইকলি হ'ব, ঠিক আছে, লিপছ এণ্ড বাউন্স। তো এইখিনি আছিলে আমাৰ পেপাৰ, ইয়াতে খতম হৈ গ'ল আজি। গতিকে অল দ্য বেষ্ট, অল দ্য বেষ্ট কালি পৰীক্ষাৰ কাৰণে সকলোকে। আজি আমাৰ চেচনটো ইমানতে সামৰিছোঁ, চবেই আৰাম কৰক আৰু কালিকে ভালদৰে পৰীক্ষাটো দিয়ক, ঠিক আছে। আকৌ এবাৰ লিখিছোঁ, অল দ্য বেষ্ট। আজি চেচনটো ইমানতে সামৰিছোঁ, ধন্যবাদ।